নমস্কাৰ প্ৰিয় দৰ্শক আমাৰ এই নিৰ্বাচন বিশেষ অনুষ্ঠান নিৰ্বাচন এক্সপ্ৰেছলৈ সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক আজি আমাৰ অৱস্থিতি দুধনৈ অৰ্থাৎ গুৱাহাটী লোকসভা সমষ্টিৰ অন্যতম প্ৰাণকেন্দ্ৰ দুধনৈত আহিছো আমি অসমৰ বিভিন্ন প্ৰান্তলৈ গৈছিলো আমি বিভিন্ন প্ৰান্তৰ লোকৰ মনৰ কথাৰ বুজ লৈছিলো আজি আমি উপস্থিত হৈছো দুধনৈ কেনে এজন প্ৰাৰ্থী বিচাৰে বিগত প্ৰাৰ্থীসকলে যাক নিৰ্বাচিত কৰি পঠিয়াইছিল তেওঁলোকে দিল্লীৰ মস্তনত দুধনৈৰ লোকৰ আশা প্ৰত্যাশাক প্ৰতিফলিত কৰিবলৈ সক্ষম হৈছেনে এনেবোৰ প্ৰশ্ন আজি তাৰিখত প্ৰাসংগিক দুধনৈবাসীয়ে নিৰ্বাচিত কৰিব এখন চৰকাৰ যিখন চৰকাৰে বিশ্বৰ বুকুত ভাৰতবৰ্ষক শক্তিশালী কৰিব দুধনৈবাসীয়ে নিৰ্বাচিত কৰিব এক বিৰোধী যি বিৰোধীয়ে লোকসভাত গণতন্ত্ৰক শক্তিশালী কৰিব গুৱাহাটী ঐতিহ্যমণ্ডিত গুৱাহাটী সমষ্টিৰ অন্যতম প্ৰাণকেন্দ্ৰ দুধনৈ গুৱাহাটী সমষ্টি কেৱল গুৱাহাটী চহৰেই নহয় গুৱাহাটী সমষ্টি বুলি ক'লে পশ্চিম গোৱালপাৰা দুধনৈৰ পৰা আৰম্ভ কৰি সুদূৰ পলাশবাৰী বকুলৈকে যি উন্নয়নৰ দাবী শাসক দলে কৰিছে সেই উন্নয়নে দুধনৈক স্পৰ্শ কৰিছেনে গুৱাহাটী সমষ্টিৰ যদি কথা ক'বলৈ যাওঁ গুৱাহাটী সমষ্টি এনে এক সমষ্টি যি সমষ্টিয়ে সময়ত হেমবৰুৱাক নিৰ্বাচিত কৰিছিল ৰোহিণী চৌধুৰীক নিৰ্বাচিত কৰিছিল দিনেশ গোস্বামীক নিৰ্বাচিত কৰিছিল সেই গুৱাহাটী সমষ্টিৰ অন্যতম প্ৰাণকেন্দ্ৰ দুধনৈ আৰু অনুষ্ঠান আৰম্ভ কৰাৰ আগতে মই এক বিশেষ দৃশ্য দেখুৱাব বিচাৰিম ইয়াত মহিলাৰ সমাগম মন কৰক প্ৰিয় দৰ্শক গুৱাহাটী সমষ্টিৰ বিগত সময়ত একাধিকবাৰ গুৱাহাটী সমষ্টিয়ে বা দুধনৈবাসীয়ে মহিলাক নিৰ্বাচন কৰি পঠিয়াইছে আৰু মহিলাসকলৰ সঁহাৰি দেখি আমি নথৈ আনন্দিত হৈছোঁ অনুষ্ঠান আৰম্ভ কৰিম আমি সকলোৰে আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম অনুষ্ঠান আৰম্ভ কৰিছোঁ মই ডাঙৰীয়া আপোনাৰ প্ৰায় মই যি ধৰণে কৈছিলোঁ আপোনাৰ পৰিচয়টো মই ল'ম আৰু আপোনাৰ মন্তব্য কি নিৰ্বাচনী প্ৰচাৰ তুংগত আপুনি কোনটো দলক প্ৰতিনিধিত্ব কৰে আৰু আপোনাৰ প্ৰতিক্ৰিয়া কি হ'ব শুনক মই চি পি এম দলৰ পক্ষৰ পৰা আহিছোঁ ইয়াতে অহা নিৰ্বাচনটো গুৰুত্বপূৰ্ণ নিৰ্বাচন কাৰণ গোৱালপাৰাৰ বহুত সমস্যা আছে মূলতঃ যে আজি গোৱালপাৰাৰ যিটো মাটিৰ সমস্যা আজি গোৱালপাৰা জিলাখনৰ প্ৰায় 20,000 ৰাবাৰ খেতিয়ক আছে তেওঁলোকে ফৰেষ্ট অঞ্চলত খেতি কৰে এই খেতিয়কবিলাকক আজি বেকাৰ মানুহ খেতি কৰিছে প্ৰায় কেইবা কোটি টকা তেওঁলোকে ইনকাম কৰে তেওঁলোকৰ কোনো চাকৰি বাকৰি নাই কিন্তু এই মানুহবিলাকক বাৰে বাৰে উচ্ছেদ কৰাৰ কাৰণে যে চৰকাৰে পৰিকল্পনা কৰিছে দেখা গৈছে যে তেওঁলোকৰ পাটৰ 2006 চনৰ যি বনাঞ্চল এক্ট আছিলে সেই এক্ট মতে ট্ৰাইবেলবিলাকক তেওঁলোকে পাট্টা দিব লাগে কিন্তু পাট্টা নিদি তেওঁলোকে উচ্ছেদৰ ভাবুকি দি আছে কিছুমানৰ চাহ বাগিচ কাটি দলিও কৰিছে তামোল গাছ কাটিছে কিন্তু এই এই ব্যৱস্থাটো তেওঁলোকে কিয় কৰা নাই হাতীৰ সমস্যা মই পুনৰ আহিম হাতীৰ সমস্যাটোলৈ আহিম ৰাভা জনগোষ্ঠী সংগঠনৰ ওচৰলৈ মই যাব বিচাৰিম যদি ৰাভা ছাত্ৰ সন্থাৰ প্ৰতিনিধি আছে হাত দাঙিবলৈ অনুৰোধ জনাম হয় ডাঙৰীয়া আপোনাৰ পৰিচয়টো ডাঙৰীয়া এটা মন্তব্য কৰিলে ৰাভাসকল সীমান্ত এই অঞ্চলটোৰ অতন্দ্ৰ প্ৰহৰী তেওঁলোকৰ মাটি উচ্ছেদ কৰাৰ অভিযোগ এটা উত্থাপন হৈছে আপোনাৰ কি মন্তব্য প্ৰথম কথা আৰু আপোনালোকে এই যি নিৰ্বাচনত কি ভূমিকা গ্ৰহণ কৰিব প্ৰথমতে নিউজ 18 অসম নৰ্থ ইষ্টৰ স্বাগতম জনাইছোঁ আৰু মোৰ নাম বিৰঞ্জন ৰাভা মই গোৱালপাৰা জিলাৰ ৰাভা ছাত্ৰ সন্থাৰ সভাপতি তো অলপ আগতে যি ডাঙৰীয়াই যি উচ্ছেদৰ কথা কৈছে এইটো হয় আমি ফৰেষ্ট ডুৱেলাৰ আইন মতে 2006 যিটো ফৰেষ্ট ডুৱেলাৰ আইন এই আইন মতে আমাৰ গোৱালপাৰা জিলাখন বা গোটেই অসমখনত সেইটো এপ্লাই হোৱা নাই তো তাৰ কাৰণে আমি বিভিন্ন সময়ত আমি দাবী কৰি আহিছোঁ যে আমি যি বনাঞ্চলত যি আইন হিচাপে আমাক যি প্ৰদান কৰিছে চৰকাৰে সেই আইনটো ইয়াত প্ৰযোজ্য হ'ব লাগে সেইটো আমি বিচাৰোঁ আপোনালোকৰ দাবী সেইটো অৰ্থাৎ ৰাভাসকল উচ্ছেদিত হৈছে ৰাভাসকল উচ্ছেদিত হৈছে এই সমস্যাটো সমাধান হোৱা নাই দ্বিতীয়তে আপোনালোকৰ ভূমিকা নিৰ্বাচনখনত সাহিত্য শাসিত পৰিষদ এখন দিয়াৰো আপোনালোকে দাবী উত্থাপন কৰিছিল এখন দিম বুলি কৈছে শাসক পক্ষই কিবা কি কৈছে নিশ্চিতভাৱে আমি বিভিন্ন সময়ত আমি কংগ্ৰেছ চৰকাৰ পাৰোঁ বা বিজেপি চৰকাৰ পাই আছোঁ আমি বিভিন্ন সময়ত আমি ৰাভা সাহিত্য শাসিতখনৰ এক সাংবিধানিক মৰ্যাদাপূৰ্ণ আমি সাহিত্য শাসন বিচাৰিছোঁ ষষ্ঠ অনুসূচী বিচাৰিছোঁ আৰু সেই মৰ্মে আমি যোন দলে বা যোন চৰকাৰে আমাক এই সাহিত্য শাসিত অঞ্চলসমূহক অধিক শক্তিশালী কৰাৰ কাৰণে যি ষষ্ঠ অনুসূচী প্ৰদান কৰিব তেখেতসকলক আমি সহায় কৰিম বুলি আমি তেতিয়াৰ পৰা কৈ আহিছোঁ প্ৰতিশ্ৰুতি কোনে কোনে দিছে কংগ্ৰেছে দিছেনে প্ৰতিশ্ৰুতি কংগ্ৰেছে প্ৰতিশ্ৰুতি দিয়া নাই বৰ্তমান বিজেপি চৰকাৰে যেনেধৰণৰ আমাৰ আগভাগ লৈ কামখিনি আগবঢ়াওক আমি নিশ্চিতভাৱে তেখেতক আমি সমৰ্থন দিয়াটো আমি নিশ্চিত হয় আপোনালোকে নিশ্চিত কৰিছে বিজেপিক সমৰ্থন দিবলৈ কংগ্ৰেছৰ প্ৰতিনিধিৰ ওচৰলৈ যাম আপোনাৰ মন্তব্য কি তেওঁৰ প্ৰতিক্ৰিয়া আৰু সামগ্ৰিকভাৱে মূলতঃ দুগৰাকী প্ৰাৰ্থীয়ে শিৰোনাম দখল কৰিছে আপোনালোকৰ মীৰা বৰঠাকুৰ আৰু বিজেপিৰ বিজুলী কলিতা মেধি দুগৰাকী মহিলা আৰু ইতিমধ্যে মহিলাসকলৰ মই দেখুৱালৈ দৰ্শকক এতিয়া আপোনাৰ প্ৰতিক্ৰিয়া জানিব বিচাৰিম আচলতে ইতিমধ্যে গুৱাহাটী লোকসভা যিটো পৰিৱেশ হয়তো সংবাদ মাধ্যমৰ এগৰাকী সক্ৰিয় কৰ্মী হিচাপে আপোনালোকও দেখিবলৈ পাইছে যে ইতিমধ্যে গুৱাহাটী লোকসভাবাসীয়ে নিৰ্ধাৰণ কৰিয়ে দিছে যে মীৰাবৰ ঠাকুৰ ডাঙৰীয়া কেনে কয় তার মূল কথাটো হল সব বিজেপি যিগৰাকী প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে সেই প্ৰাৰ্থীগৰাকী গাঁৱে ভূঞে চহৰে নগৰে হয়তো কোনো আনকি আমি বিভিন্ন বিজেপি কৰ্মীৰ পৰা জানিব পাৰিছো তেওঁক চিনি নাপায় বিজেপিৰ বহুত কৰ্মীও আমাৰ আগত এই অভিযোগ উত্থাপন কৰিছে যে এনেকুৱা প্ৰাৰ্থীক জয় হোৱাতকৈ মীৰাবৰ ঠাকুৰক জয় হয় যেতিয়া বিজেপিয়ে কবা মীৰাবৰ ঠাকুৰ জিকিব লাগে বুলি তাৰ পিছত কংগ্ৰেছই বা দিব কিন্তু ইয়াৰ মূল ইস্যুটো আছিল যে যেটো ৰাভা অটোনমাস কাউন্সিল বা হস্ত অনুসূচীৰ কথাটো আমি 1995 সনত যেতিয়া কংগ্ৰেছ সরকার আছিলে সেই সময়তে প্ৰথম ৰাভা চুক্তি হৈছিল 2002 সনত প্ৰথম কিন্তু কংগ্ৰেছ সরকাৰৰ এতিয়া প্ৰসংগত হৈছে হস্ত অনুসূচী আপোনালোকে প্ৰতিশ্ৰুতি দিয়া নাই নিশ্চিতভাৱে আমাৰ সরকার যদি শাসনলৈ আহে হস্ত অনুসূচী হ'ব ছয় জনগোষ্ঠী জনজাতিকৰণ হ'ব যেটো কথা বিজেপিয়ে কৈছিল শাসনত অহাৰ পিছতে তেওঁলোকে কৈছিল হিমন্ত বিশ্ব শৰ্মাৰ 3 বছৰ গল সর্বানন্দ সোণোৱালৰ ৫ বছৰ গল কিন্তু আজিলৈকে হস্ত ছয় জনগোষ্ঠীৰ জনজাতিকৰণ হল কিন্তু কংগ্ৰেছে ৰাভা চুক্তি কৰিছিল কংগ্ৰেছে ৰাভা চুক্তি কৰিছিল হয় মই এৰিব লাগিব মই মহিলাসকলৰ ওচৰলৈ যাম বাইদেউ আপোনাৰ পাইলো হয় আপোনাৰ পৰা জানিব বিচাৰিম আপুনি কেনে এজন প্ৰাৰ্থী বিচাৰে ক্যান্ডিডেট কেনে হোৱাটো বিচাৰে ইয়াৰ পৰা যিজনক আপোনালোকে নিৰ্বাচিত কৰি পঠিয়াব তেওঁ আপোনালোকৰ প্ৰবলেমছ বোৰ তাত উঠোৱাটো আপোনালোকে স্বাভাৱিকতে বিচাৰিব নমস্কাৰ মোৰ নাম নিনিমনি মই আমাৰ গাঁৱৰ অৰ্গানাইজেচনৰ পৰা আইছো জিডব্লিউসি ৰ পৰা আৰু পোনপ্ৰথমতে মই এই নিউজ 18 ৰ থিংটো আমাক এই সুবিধাটো দিয়াৰ বাবে ধন্যবাদ জনাইছো হয় মই আপুনি কেনেকুৱা ক্যান্ডিডেট বিচাৰিব এজন দিল্লীলৈ যিজনক আপুনি প্ৰেৰণ কৰিব গাৰু সকলে কেনেকুৱা ক্যান্ডিডেট এজন বিচাৰিব বা আপোনালোকৰ সমস্যাবোৰ কি হয় মই বৰ্তমান বিজেপি দলৰ পৰাটো তাক পঠাই দিম বুলি ক'ব নোৱাৰো কংগ্ৰেছ দলৰ পৰাটো আমি ক'ব নোৱাৰো আমাৰ জাতিৰ কাৰণে জুনে মানে ভাল সুবিধাটো লৈ আহে জুনে ভাল হেৰিটো লৈ ডেভেলপমেন্টটো কৰে আমি তাকে আমি জিকাই দিবা কাৰণে চেষ্টা কৰিম তেওঁকে জিকাই দিবলৈ চেষ্টা কৰিব এটা কোনে প্ৰতিশ্ৰুতি কি দিছে ডাঙৰি আপোনাৰ পৰা জানিব বিচাৰিম গাৰো সম্প্ৰদায়ৰ লোকসকলৰ সমস্যাবোৰ কি কি যি সুবিধাবোৰ সরকারে বিভিন্ন সময়ত দিছে বা দিয়াৰ কথা দাবী কৰিছে সেই সুবিধাবোৰ আপোনালোকে পাইছে নে স্পৰ্শ কৰিছে নে আপোনালোকৰ সম্প্ৰদায়ৰ মহিলাসকলৰ বা পুৰুষসকলক মাই নেম ইজ সন্দীপ মারা আই এম এডভাইজার অফ গারো মেন কাউন্সিল আই হ্যাভ বিন ফাইটিং সিন্স 2011 ফর দ্য ডেভেলপমেন্ট অফ দ্য গারো কমিউনিটি আই হ্যাভ টক উইথ আই হ্যাভ মেট চিফ মিনিস্টার লেফট তরুণ গগৈ এন্ড Sir Sarbananda Sonowal and after Hemanta Biswa Sarma, but no development has been established in our village. Not even a single stone erection has been, not yet it has been done to even today. So we need which candidate or which party will develop our community. We are facing many difficulties. We are equity. বহু কেইটা সমস্যা আছে মই সমস্যা কিটাৰ কথা জানিব বিচাৰিম কোনে কব কি সমস্যা আছে পিছফালে কোনোবাই কব বিচাৰিব নেকি ডাঙৰি আপুনি কব নেকি সমস্যা হ্যাঁ এসোসিয়েশনে গো বাইদেউ আপুনি কক গাৰো সকলৰ যি সমস্যাৰ কথা ডাঙৰিয়ে কলে এই সমস্যা কি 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 সমস্যা সন্মুখীন হৈছে আপুনি ফার্স্টলি মোৰ নাম বায়লা শৰ্মা অল আসাম গাৰো ওমেন কাউন্সিলৰ মই প্ৰেসিডেন্ট হৈ আছে এতিয়া আমাৰ তো যিখিনি আমাৰ জেনাৰেল সেক্ৰেটাৰী কৈছে আৰু আমাৰ ওমেনৰ কিবা এডভাইজাৰ কৈছে এটাটো ময়ো কৈছে আমি আগৰ পৰাই কিবা তেমানটো আছে আমাৰ গাৰো অটোনমাস কাউন্সিলৰ এটাটো ইমান দিনৰ পৰা ইমান বহুত বছৰৰ পৰা আমি তেমান আছে অটোনমাস কাউন্সিলৰ ডিমাণ্ডটো ফুলফিল হোৱা নাই আৰু তাৰ বাদে আপোনালোকে চৰকাৰে যিবোৰ আঁচনি কথা কৈছিলে অৰুণোদয় ইত্যাদি সেই আঁচনিবোৰ পাইছেনে পলিচিবোৰ নাই পোৱা নাই আসনিবোৰ পোৱা নাই আৰু আপোনালোকে কাৰোবাক জনাইছিলে আসনিবোৰ নাই পোৱা বা আপোনালোকৰ যিজন বৰ্তমানৰ বিধায়ক তেওঁলোকক জনাইছিলে এইটো আমি আগৰবাৰে কিবা তৰুণ গগৈ থকা সময়ত আৰু কিবা সৰ্বানন্দ সোণোৱাল থকা সময়ত আৰু এতিয়া হেমন্ত বিশ্ব শৰ্মা থকা সময়ত আমি জনাটো হৈছে তকো আসাম গভৰ্ণমেণ্ট কিয় বা দিয়া নাই হয় আৰু কিয় আৰু কম আৰু কিয় আমাৰ গাৰো মানুহবিলাকক কিয়বা নেগলে কৰা গভৰ্ণমেণ্টে তাকে আমিতো কৈছে তাৰপিছত আৰু আমিতো ডিমাণ্ড কৰিব নেক্সট আৰু আমি ডিমাণ্ড কৰাটো আমি কৰিব হয় হয় আসনি সমূহে স্পর্শ কৰা নাই বুলি ক'লে মই এইফালে আহিম ডাঙৰি আপোনালোকৰ পৰা জানিব বিচাৰিম হয় আপোনাৰ পৰিচয় উঠিও হ'বলৈ অনুৰোধ জনাম হয় কি কব বিচাৰিব হয় মোৰ নাম ভাস্কৰ দিদাস মই আক্ৰাছৰ জয়েন্ট সেক্রেটারি হয় পোন প্ৰথমতে নিউজ 18 অসম নৰ্থ ইষ্টক মই ধন্যবাদ জনাইছো আমাৰ দুধনৈ এই অঞ্চলত আহি আপোনালোকে আমাৰ ভাব বৰ্ডাৰ লোৱাৰ বাবে কিন্তু মই আজি কোষাসমুখী জনগোষ্ঠীৰ এজন ছাত্ৰ সংগঠনৰ প্ৰতিনিধি হিচাপে মই পোন প্ৰথমতে খুব দুখেৰে খবৰে প্রকাশ করি যে আমি কোনো এটা আজি রাজনৈতিক দলক আমি মানে ভোট প্রদান করিম বলে আমি ডাইরেক্টলি কব নোৱাৰো কারণ আজি তেওঁলোকে ভোট বর্জন কৰিব নেকি নে কি কৰিব ভোটটো দিবই লাগিব ভোটটো গণতান্ত্রিক অধিকাৰ দিব আমি সংগঠনৰ পৰা যদি বর্জন কৰিম কিছুমানে যদি দিব আমি অকল ছাত্ৰ সংগঠনে কোচ ৰাজনৈতিক জনগোষ্ঠীত আছে এই কথাটো নহয় তৰক বিজেপিটো আছে কংগ্ৰেছটো আছে এতিয়া মূল ইস্যুটো হৈছে 6 গো জনগোষ্ঠীৰ জনজাতিকৰণ কুছৰাজ বংশী জনজাতিকৰণ নকৰিলে সরকারে আৰু আমাক এতিয়া লৈকে তেওঁলোকে আগত বিগত সময়ছোৱাত আশ্বাস দিছিলে জনজাতি কৰিম বুলি কৈছিলে আগৰ বিগত সময়ছোৱাত 14 চনত কোকৰাজাৰত আহি নৰেন্দ্ৰ মোদী নিজ মুখেৰে কৈছিলে আগন্তুক সময়ছোৱাত আমি যদি জনজাতি সরকার গঠন কৰিব পাৰো তেতিয়াহলে 6 মাহৰ ভিতৰত 6 জনগোষ্ঠীৰ লগতে কোছৰাজ জনগোষ্ঠী জনজাতিকৰণ কৰা হ'ব কিন্তু হেয়া বিফল ফল তেওঁলোকে একো কৰিব নোৱাৰিলে অনাগত দিনত তেওঁলোকে যদি জনজাতিকৰণ কৰিব নোৱাৰে তেনেহলে হেনকা সরকাৰৰ প্ৰতি আমাৰ আস্থা নাই গতিকে আমি এই প্ৰেজেন্ট সিচুৱেচন আমি কোন সরকাৰক ভোট দিম আমি সঠিকভাৱে কাকো বনৰ এইটোই মই আপোনাক কৈছো যিখন সরকারে জনজাতিকৰণৰ ক্ষেত্ৰত মাতমাতিব আমি সেইখন সরকাৰকে সমৰ্থন হয় 6 জনগোষ্ঠী জনজাতিকৰণ এক অন্যতম বিষয় মই আপোনালোকৰ ওচৰলৈ আহিম আপোনালোকৰ আশা প্রত্যাশা কি কেনে এজন প্ৰাৰ্থী বিচাৰে কি কব পৰিচয়টো হয় নমস্কাৰ মই হিদানন্দ নাথ সভাপতি গোৱালপাৰা জিলা ৰাজ্যবি ছাত্ৰসংঘ প্ৰথমতে মই নিউজ 18 এই অঞ্চলৰ স্বাগতম জনাইছো আৰু যেহেতু আমি ৰাজ্যবি ছাত্ৰ ৰাজ্যবি জনগোষ্ঠী এইটো নিৰ্বাচনত কেৱল আমি অংশগ্ৰহণ কৰিম যেহেতু আজিলৈকে যিবোৰ আমাৰ সমস্যা এই সমস্যাসমূহ আগতে আমি অবগত কৰা নাছিলো কিন্তু আজি কিছু বছৰ ধৰি আমি সরকারক এই সমস্যাসমূহ আমি অবগত কৰাই আহিছো নাটযোগী সমস্যা সকলৰ সমস্যাসমূহ কি কি নাটযোগী জনগোষ্ঠীৰ যি স্যাটেলাইট অটোনমাস কাউন্সিল আৰু জনজাতিকৰণ মূল দাবী লগতে সৰুবৰ বহুতো আমি আমাৰ সমস্যা লৈ আমি সরকারক অবগত কৰি আহিছো যেহেতু গণতান্ত্রিক সমাজ ব্যৱস্থাত নিৰ্বাচনে মেইন গতিকে নিৰ্বাচনৰ আগত সরকারখনে যেহেতু আলাপ আলোচনা হৈছিল আমাৰ এই বিষয়সমূহ কিছু সমাধান কৰিব বুলি আমি ভাবিছিলো কিন্তু এই ক্ষেত্ৰত কোনো ধৰণৰ গুৰুত্ব দিয়া আমাৰ পৰিলক্ষিত হোৱা নাই আৰু মূলত ভাৰতবৰ্ষত বিজেপি চৰকাৰে একমাত্ৰ হিন্দুত্ববাদী দল যি দলে হিন্দুত্বৰ কথা কয় হিন্দুত্ব আৰু নাটযোগী জনগোষ্ঠীয়ে এই হিন্দুত্ব হিন্দু ধৰ্মক বিভিন্ন সময়ত ৰক্ষণাবেক্ষণ দি আহিছে কিন্তু বিগত 10টা বছৰে এই দিল্লীত শাসনভাৰ থকাৰ পিছতো ভাৰতবৰ্ষৰ লগতে অসমত বসবাস কৰা নাটযোগী জনগোষ্ঠীৰ কোনো ধৰণৰ সমস্যা সমাধান নকৰিলে আজিও এই জনগোষ্ঠীটো আজি ভাৰতবৰ্ষৰ লগতে অসমৰ বিভিন্ন ঠাইত উপস্থিত গতিকে এই ক্ষেত্ৰত ৰাইজে নিশ্চয় চিন্তা চৰ্চা কৰিব আৰু বিগত সময়ত মই আপোনাক কৰিব লাগিব না বিশেষকৈ আপোনালোকৰ দাবীটো হৈছে স্যাটেলাইট কাউন্সিল বিভিন্ন সময়ত সেই দাবীটো উত্থাপন কৰিছে মই আপোনাৰ ওচৰলৈ যাম হয় ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিম হয় বিশেষকৈ এই অঞ্চলটো যদি মই উন্নয়নৰ বিষয়টো উত্থাপন কৰোঁ সকলোৰ ওচৰলৈ যাম মই আৰম্ভণিতে কৈছিলোঁ গুৱাহাটী সমষ্টি বুলি ক'লে কেৱল গুৱাহাটী চহৰ নহয় গুৱাহাটী সমষ্টি ওয়েস্ট গোৱালপাৰাৰ পৰা গৈ পলাশবাৰীলৈকে কি উন্নয়ন কৰিবলৈ বাকী আছে আৰু কি উন্নয়ন কৰিলে বিগত বিধায়ী এমপি গৰাকীয়ে তেওঁৰ পুঁজিৰ পৰা অন্য ধৰণে কি কি উন্নয়ন এই অঞ্চলত কৰিলে হয় নমস্কাৰ মোৰ নাম জীৱন চন্দ্ৰ ৰাভা মই ৰাভা হাছং যৌথমঞ্চৰ সভাপতি আৰু আমি ৰাভা হাছং যৌথমঞ্চ আৰু বিজেপি আমি 2000 চনৰ পৰা মিত্ৰজোঁট আছো আৰু সেই হিচাপে আমি উন্নয়নৰ কথা যদি ক'বলৈ যাওঁ তো ইতিমধ্যে ডক্টৰ হেমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত যি বিজেপি চৰকাৰ অসমত চলি আছে আৰু কেন্দ্ৰত যেহেতু মোদীজীৰ অধীনত যেহেতু আমাৰ ভাৰত চৰকাৰখন চলি আহিছে তেনেকৈ আমি উন্নতি দেখা পাইছোঁ এতিয়া উন্নতি কেনেকুৱা হৈছে দেখকৈ আমাৰ গোৱালপাৰা দুধনৈ ৰাভা হাছং অটোনমাছ কাউন্সিল হেডকোৱাৰ্টাৰৰ কাষত এটা আয়ুৰ্বেদিক হস্পিটেল হ'লে আৰু আয়ুৰ্বেদিক হস্পিটেল হোৱাৰ পিছতো এতিয়া সুন্দৰভাৱে আৰু এটা কলেজলৈ আপগ্ৰেডেচন কৰাৰ ব্যৱস্থা ইতিমধ্যে আয়ুৰ্বেদিক কলেজ এখন হ'ল হয় হয় ইয়াৰ উপৰিও আমাৰ দুধনৈ আমাৰ যদি এফাৰিও ইতিমধ্যে সেই এফাৰিও সুন্দৰভাৱে 5G+5 বিল্ডিং পৰিক্ৰমা তাক আপগ্ৰেডেচন কৰাৰ কাৰণে প্ৰায় 100 বেটেড তাত মানে বেটেড কৰাৰ কাৰণে ইতিমধ্যে অসম স্বাস্থ্য বিভাগৰ আৰম্ভ কৰিছে এইবিলাক ডেভেলপমেণ্ট আৰু নেশ্যনেল হাইৱেবিলাকতো Congressor Putinity Goraki, the Montebo Corisilta Porticas of Bisaribo, Aponaloco Gigoraki Prati, Hey Prati Goraki, Porisitonohoi, Nazanekunu, Head Honor Montebo, Congressor Putinity Goraki Corisile. Party, what Amar Hall, Modiji, Hardworker, Paramore Modiji, Modiji, Gidone as an Etiquette, Modiji, Tuluna Azi, Hardworker, Teneka Donor, Hardworker, Pohorpa, Zonhon, Nituja Bikti, as a Hardworker, 60 of Hane. Or he can Amar District Modiji, Hunderhoe, Hardworker, Poku, that is Jonagostu, Homopika, Garu, Sakasas, Sakas, Apanaluke, Modiji, Homoton was a partisan Prahongig Nohoi. Particular one, I mean, Modizic, Jigarbane, Amar Pasnong, Lokova, Guwahati, Homosti, Amar Digital Mini Biodrosam, Teoke, Jotomons, Visible, Etimidable Homoton. Homoton, Jonai Seru, Modi, Narendra Modi, Homoton, Jonagana, Apoloka, particularly Homoton, I said, Hoi, Moba Congressor, Proticras, and you will be saying Apuniko, Hoi, Tioho. So, BJP and Natadal, Jack, Kabul Matro, Kendri Buto, Hakon Babasat, Bisakore, Teolokomote, Gao, Sohor, Raijo. কোনো ক্ষমতা থাকিব না লাগে এটাই ক্ষমতা এটা কেন্দ্রবিন্দু থাকিব লাগে এটো দিল্লি আৰু মোদি মোদিত বেৰেটা লগে সিনিয়ৰ মোদিক এনেকুৱা এটা পৰ্যায়লৈকে লৈ যোৱা হৈছে তেওঁজন ভগৱান কিন্তু আজি মোদিয়ে যি সমূহ প্ৰতিশ্ৰুতি দিছিলে কোনটো প্ৰতিশ্ৰুতি ফলপ্ৰসূ হৈছে আজি অসমবাসী ৰাইজে আমি দুধনৈ যদি কথা পাতো ওয়েস্ট গোৱালপাৰা দুধনৈ কথা পাতো হয় কেনেমান উন্নয়নৰ কথা ইতিমধ্যে তেওঁ ক'লে আপনি সব হসপিটাল রাস্তা এবিলা উন্নয়নটো সিরাসৰি না আজি তেখেতে যিখন হসপিটালৰ কথা কৈছে আজি অনলাইনত আপনি মাৰ সেই হসপিটালখনত টেন্ডাৰৰ ডেট এতিয়ালৈকে এক্সটেন্ড চলি আছে আজিলৈকে টেন্ডাৰ হে ঘৰ নাই তেলকে নামত কেৱল আধাৰিলা স্থাপন কৰে মই এতিয়া দেখাই দিব পাৰিম এই টেন্ডাৰ তেলকে আজিলৈকে এক্সটেন্ড কৰি আছে টেন্ডাৰৰ আৰু সেকেন্ড কথাটো হয় ভূমি বাবু অমিত শাহ ডাঙৰীয়া দুই দিনৰ ভিতৰত দুধনৈলৈকে আহিব কিন্তু যিজন অমিত শাহে ৰাজহুৱা সভাত মুকলিভাৱে কৈছিল SC, ST, OBC, Hokolo, illegal Hokolo, Batil Goribalaga, Kunkon Mukla, BJP, Goalpara, Kunkon Mukla, Modi, Pogan Mulga, Mobility, Omusita, Tatibility, Pispora, Senibility, a BJP Sarkara, Ekemuka Hokolo, Bromabuton, Yadagosa, Hong Kong, Protindra, Bohu, Luke, Asa, Moy, Protica, the Kumba, Yobisa, Dibo, Apulica, Yobisa, Boy, Dangoria. ইতিমধ্যে তেখেতে যেটো কথা কলে এই কথাটো আসলে বৈজ্ঞানিক ধৰণ নহয় ইতিমধ্যে উন্নয়নখন যেটো উন্নয়ন পুৰভাৱে আমাৰ কাৰণে কৰিছে আৰু ইতিমধ্যে আমাৰ বেকেকৈ পশ্চিম অসমত মানে আমাৰ মোদিজিৰ কাৰণে আৰু অসমৰ মুখ্যমন্ত্ৰী মানে ডক্টৰ হিমন্ত শৰ্মা দেৱৰ কাৰণে আমি তিনিটা সমষ্টি আমি বকো ছয়গাঁও দুধনৈ আৰু পশ্চিম গোলপাৰা আমি তিনিটা সমষ্টি এছটি পাবলৈ সক্ষম হৈছো তেনেক্ষেত্ৰত যেটো এছটি পাবলৈ সক্ষম হৈছো তেনেক্ষেত্ৰত বহু বছৰৰ পিছত গতিকে এই অঞ্চলত বকবাগৰা সকলো জাতি বা ক্লিয়ঞ্জে জাতি ভৈমত্ব সকলৰ যেটো মাটি যেটো অধিকাৰ সেই অধিকাৰটো এতিয়া কিছু হলো সংৰক্ষণৰ ব্যৱস্থা লৈ সমষ্টি পুনৰ নিৰ্ধাৰণৰ যোগেদি এই অঞ্চলত সীমান্ত অঞ্চলত তিনটা সমষ্টি জন এছটিৰ কাৰণে ৰিজাৰ্ভ কৰা হৈছে হয় হয় গতিকে হেতু আমাৰ এই অঞ্চলৰ কাৰণে আটাইতকৈ সুখবৰ ভাল খবৰ আৰু হেতুৰ কাৰণে আমাৰ ভাল হেতুকা দিনত আৰু হেতু আৰু ইয়াৰ উপৰিও ইতিমধ্যে আমাৰ ডক্টৰ হিমন্ত শৰ্মা ইতিমধ্যে আমাৰ It is a homostis among Stigon Quile, or Tinda Hosti Estigon Bishop, Rabha Hasong Autonomous Council, Hardworker Homer Sostonosit, Honorable Tukane at a one step over Agbail, or intimidate a Homer of Common Marania, Doctor Buddhist Sorma, Rabha Missing Tua. They are 8 Ilicon Councilor at a Rajik Cabinet Committee, Secretary Poranguise, they are dispora delicate recommended for Tabolama, WhatsApp Zoka, Message Zokama Zone. Hi, or Tamargan, Eoslogan, Atakui, or Rabargan. ইয়াত বকবাগৰা প্ৰতিটো ক্লিয়ঞ্জে ভৈমত্ব জাতি জনগোষ্ঠী সকলৰ কাৰণে এটো এটা ভাল খবৰ হয় 6 শিডিউলত অন্তৰ্ভুক্ত হ'ব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকে প্ৰতিশ্ৰুতি দিছে আৰু সেই প্ৰতিশ্ৰুতি অনুসৰি আপোনালোকে চৰকাৰখনক সমৰ্থন কৰিছে হয় আপোনাক আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাম মই পুনৰ মহিলাসকলৰ ওচৰলৈ গৈছো যদি কোনোবাই কিবা ক'ব বিচাৰে আপোনালোক ইয়ালৈ আহিছে আমি মই পুনৰ আপোনালোকৰ ওচৰলৈ আহিম আপোনালোকৰ সমৰ্থক সমূহ আছে দুটা কথা ইয়াৰ পৰা উত্থাপিত হৈছে Congressor Putinity Goraki Korise, Bottoman or Sorkarkon, anti ST, ST Hokolokarne, Tanaka Kamkorna. Kindu Jotomons or Putinity Goraki Koise, Teokoise, Duta Hopare, 6 Sidlot on Torhukto Holekable Raha Hokolenohoi, Garo Hokolu Pokrito Hobo. When you put a Garo Hokolu benefited over. The Gaboni Kiko Bisaribo, 6 Sidlot on Torhukto Hole, Apollo is your control of Takibon, is a control Kurbo Paribon, is a rule Kurbo Paribo, Apollo benefited over. Kiko Bisaribo. আমি রাভা হাসং autonomous councilor under Taku, Totapio Ami, first thing 1995 Porpara, Aji 24 law, Ami Rabha Hasong under Taku, councilor under 1995 to 24 law. Into Ami Etia law, Aji Kunu development to Puanai, Baki Rabha Irekni Batio, Ami Garo Irekni Kunu development Puanai. Or Aro Baki or Etapota. Rabha Council under oath thaki amar Garo jatir majot ajiloi etao mane kipa scheme eta paleo ase thikata hisabe kuniu khapa chansu dia nai amar apunaloke asoni khomo mane program khomo apunalokor sorle aha nai orthat apunaloke pithokke separately control bisarise separately independent control bisarise no hoy janu Rabha hokoloke pithok separate ho bisarise hoy ami separately council bisaru BJP सरकार नो होकियो कांग्रेस सरकार नो होकियो आमार गारो जीएसी टू आमी आगोर परा डिमांड दाबी करि आही आसु एतियाव करि आसु आरो भविष्यतो आमी करिम भविष्यतो आपन लोके करिबो एटा हदो हमजात्र हन्ता হয় হয় আপোনাৰ পৰা মন্তব্য জানিম ইতিমধ্যে আমি অনুষ্ঠান আৰম্ভ কৰিছিলো বিভিন্ন বিভিন্ন দল সংগঠনৰ প্ৰতিনিধিয়ে বিভিন্ন মন্তব্য কৰিছে সদৌ অসম ছাত্ৰ সন্থাই কি মন্তব্য কৰিব বিশেষকৈ উন্নয়নৰ ক্ষেত্ৰত শিক্ষা খণ্ডৰ ক্ষেত্ৰত দুৰ্নীতি কিমান উন্নয়ন হৈছে হয় আসলতে আপোনালোকৰ চেনেলৰ মাধ্যমৰ জৰিয়তে আমি হডু গোৱালপাৰা জিলা ছাত্ৰন্তৰ পবিত্ৰ মঞ্চৰ পৰা সমগ্ৰ অসমবাসীলৈ কোন প্ৰথমে ৰঙালী বিহু আৰু যি আমাৰ অসমীয়া নৱবৰ্ষ তাৰ হিয়াফৰা উলক আৰু শুভকামনা জনাইছো আসলতে আপোনালোক সকলোৱে জানে বৰ্তমানৰ যি ৰাজনৈতিক পৰিৱেশ এই পৰিৱেশটো আসলতে আমি উঠি অহা প্ৰজন্ম হিচাপে নৱপ্ৰজন্মৰ এজন হিচাপে অথবা জাতীয় সংগঠনৰ কৰ্মকৰ্তা হিচাপে আমি অতিকৈ মৰ্মাহত কাৰণ বৰ্তমান সময়ত ৰাজনৈতিক যেটো মূল্যবোধ বলা শব্দটো যে নাইকিয়া হৈছে কেৱল তৰল মন্তব্য যি কোনো দলেই হওক খেয়া লাগিলে সেই দলসমূহে এটা দলে আন এটা দলৰ কৰ্মীসকলক যি তুৰুঙা মন্তব্য তৰল মন্তব্যৰে ঠকা হৰগা কৰিছে এয়া আসলতে মূল্যবোধৰ ৰাজনীতিত নপৰে এয়া আমাৰ স্পষ্ট কথা আৰু দ্বিতীয়তে আমি যেটো ছাত্ৰ সংগঠন আৰু কোনো এটা ৰাজনৈতিক দলৰ নিৰ্বাচনী সভাত কিন্তু ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক ভৱিষ্যতক লৈনো দলসমূহৰ কি নীতি আদৰ্শ আছে তেওঁলোকৰ পৰিকল্পনাসমূহনো কি তার কথা কিন্তু কোনো এটা দলে কোনো তেওঁলোকৰ নিৰ্বাচনী প্ৰচাৰত আমি উত্থাপন হয় সক্ষম হোৱা নাই যেটো আমাৰ বাবে টিকে মৰ্মাহতৰ বিষয় আৰু আহি থকা দিনসমূহত যেন তেওঁলোকে শিক্ষাৰ প্ৰতি গুৰুত্ব দিয়ক শিক্ষাৰ বিষয়বোৰ উত্থাপন কৰে হয় আৰু আপোনালোকে জানে সমগ্ৰ ভাৰতবৰ্ষতে নতুন শিক্ষানীতিৰ কথা উল্লেখ কৰিছে কিন্তু অসমৰ বিদ্যালয়সমূহৰ আসলে আন্তঃগঠননো কিমান সক্ষম সেই যি নতুন শিক্ষানীতিসমূহ প্ৰচলন কৰাৰ ক্ষেত্ৰত যেন আমাৰ অসমৰ বিদ্যালয়সমূহৰ আন্তৰ্জাতিক টনকিয়াল কৰক তাৰ ওপৰতো এতিয়ালৈকে কোনো ৰাজনৈতিক দলসমূহৰ হেয়া লাগিলে বিজেপি হওক কংগ্ৰেছ হওক কোনো দলে কিন্তু এতিয়ালৈকে কোনো ধৰণৰ প্ৰকাশ কৰা নাই মই আহি মই যদি দুধনৈ বা পশ্চিম গোৱালপাৰা কথা কওঁ উন্নয়নৰ কথা কওঁ ডাঙৰীয়া আপোনাক জানিব বিচাৰিম আপোনাৰ পৰিচয়টো কিমান উন্নয়ন হৈছে কিমান উন্নয়ন হোৱা নাই বা যদি কাৰোবাৰ কিবা অসুখ হয় তাৎক্ষণিকভাৱে যে চিকিৎসা লাভ কৰিব লাগে সেই চিকিৎসা লাভ কৰে নে গুৱাহাটী দৌৰিবলগীয়া হয় বা ছাত্ৰ ছাত্ৰীসকলে উচ্চ শিক্ষা গ্ৰহণ কৰিবলৈ অঞ্চলটোত আছে নে শিক্ষা অনুষ্ঠান নমস্কাৰ মই দিবাকৰ শৰ্মা ডাঙৰীয়া হয় মই দিবাকৰ শৰ্মা ৰাভা হাছং যৌথ মঞ্চৰ মই দুধনৈ বিধানসভা সমষ্টিৰ সম্পাদক হয় মই আগৰ আমাৰ গাৰো প্ৰতিনিধি হেজনৰ যি বক্তব্য তাৰ ওপৰত মই প্ৰথমতে মোৰ মন্তব্য দিব খুজিছোঁ তেখেতক মই জনাব বিচাৰিছোঁ যে ৰাভা হাছং অট'নমাছ কাউন্সিলত গাৰোসকলৰ উন্নয়ন হোৱা নাই বুলি কৈছে কিন্তু সেয়া একেবাৰে মানে মিছা কথা কাৰণ ৰাভা হাছং অট'নমাছ কাউন্সিলত তিনিজনকৈ প্ৰতিনিধিয়ে প্ৰতিনিধিত্ব কৰিছে মই কবলৈ দিওঁ আপোনালোকে যেতে কৈছে মই আপুনি কৈ যাওক ৰাভা হাছং অট'নমাছ কাউন্সিলত তিনিজনকৈ গাৰো সম্প্ৰদায়ৰ প্ৰতিনিধি তাত প্ৰতিনিধিত্ব কৰিছে আজিৰ তাৰিখত গতিকে তেওঁলোকৰ কাউন্সিলত তিনিগৰাকী গাৰো সম্প্ৰদায়ৰ প্ৰতিনিধি আছে হয় হয় গতিকে ৰাভা হাছং অট'নমাছ কাউন্সিলত অকল গাৰো বুলি নহয় বা অন্যান্য জাতি আমি যি 18টা জাতি জনগোষ্ঠী আছো এই 18টা জাতি জনগোষ্ঠীৰ সম উন্নয়ন সম অধিকাৰৰ কারণে ৰাভা হাছং অট'নমাছ কাউন্সিল আৰু জিবুৰ আসনি আহিছে বা জিবুৰ কাম আহিছে সেই কামবোৰে তেওঁলোকক স্পৰ্শ কৰা তেওঁলোকৰ অঞ্চললৈ যোৱা নাই সেই কথাটো কৈছে একেবাৰে কোকাত মিছা কাৰণ গাৰো সম্প্ৰদায়ৰ সেই কাৰণে প্ৰতিনিধিত্ব দিয়া হৈছে যাতে গাৰো জাতিটোৰ উন্নয়ন কৰা হয় ঠিক তেনেদৰে আমাৰ ৰাভা হাছং অট'নমাছ কাউন্সিলত যিখিনি নন ৰিপ্ৰেজেন্টেটিভ কমিউনিটি এই নন ৰিপ্ৰেজেন্টেটিভ কমিউনিটি খিনিৰ কাৰণে বিজেপি সরকারখনে 4 জনকৈ প্রতিনিধি নমিনেট কৰিছে হয় আন সম্প্রদায়ৰ হয় মই নিজে ব্রাহ্মণ সম্প্রদায়ের লোক মই নিজে ৰাভা হাছং অটোনমাস কাউন্সিলত মোক নমিনেট কৰিছে কিয় আমাৰ ব্রাহ্মণ জাতিটোৰ উন্নয়ন কৰাৰ কাৰণে কাউন্সিলৰ ভিতৰত হয় গতিকে ঠিক হেদৰে সাহ জনগোষ্ঠী হাজং জনগোষ্ঠী সকলোৰে আছে উত্তৰৰ জনগোষ্ঠীৰ উন্নয়নৰ কাৰণে তাত প্ৰতিনিধি নিয়োগ কৰিছে মই তেওঁলোকৰ ওচৰলৈ যাম প্ৰতিক্ৰিয়া জানিব বিচাৰিম কোনে আপুনি ক'ব প্ৰতিক্ৰিয়া স্পেসিফিকলি ক'লে মই প্ৰত্যুত্তৰ লবলৈ ভাল হ'ব তেওঁ কৈছে আপোনালোকৰ তিনিটা রিপ্রেজেন্টেটিভ কাউন্সিলত আছে আৰু যেটো ডেভেলপমেন্ট সকলোতে ইকুৱেলি হৈছে তেওঁ কৈছে কাৰণ তেওঁ এজন কাউন্সিলৰ সদস্য হয় আপোনালোকে কৈ আছে নাই হয় স্পেসিফিকলি নোহোৱা কোন কোন ক্ষেত্ৰত হোৱা নাই আপুনি কব আছে চাগে এটো মই নাজানো আছে তো আছে তিনিজন আছে কি নাম আছিল তেখেতৰ নবনীতা চাইলি দেবনীতা আৰু দেৱনমনি আপোনালোকে জানিব লাগে নাম কি নাজানে কি এই তিনি নাই নাজানো এই তিনিজন আমাৰ ডাঙৰ ইতে আমাৰ এৰিয়া চাই পোৱাই নাই তাৰ মুখ কেনেকে তাৰ নাক কেনেকে আমি দেখাও নাই আপুনি খুদি চাও কোনে বলা আমাৰ এৰিয়া পোৱা নাই জাম কবনে এৰিয়া ছিল এৰিয়া মই ডাইৰেক্ট কৈ দিছো মেনশন কৰিছো গাঁৱৰ নামটো ছিল আপুনি যাব দাদা আমার ইরা যাব সড়ক পারা রাস্তাখন ঘুরি আছে হাসংে কিন্তু এই জিগনি কেটা গারো এরিয়া আছে নহয় গারো আমি গারো ভাষাতে কো গলে আর মারালি বুলি কয় এই এরিয়া কিনি কেটা স্টপ কৰি থৈছে কিয় মাত্ৰ 300 মিটাৰ আছে ইখিনিটো থৈ দিছে হাসংে কৰা নাই কিয় এই দাদা আছে সড়ক পারা আপুনি জানে আপুনি দেখিছে এটো গামতে কৰি আছে আমাৰ হয় হয় সড়ক পারা আগলা কৰা নাই আধা টি দত থৈ দিছে 300 মিটাৰ মান আছে হয় কৰা নাই ৰাস্তা বনোৱা নাই আপোনালোক যদি বিচাৰ নকৰে আপোনালোকে কালি যাব আমাৰ তাত ইনভেস্টিং কৰিছে ৰেডি কৰিবা ইনকোয়ারি কৰিবা চেক কৰিবা যাবচোন দেখা পাব আমি দেখাই দিম কোনটো ডেভেলপ কৰিছে হয় হয় আপোনাৰ কথা এটা প্ৰসংগত উল্লেখ কৰিছিল বাইদেউ হয় আপোনাৰ পৰা খুদিও বিচাৰিম আপোনাৰ পৰিচয়টো হয় কেমেৰা ফালে চাওক কওক মোৰ নাম বিষ্ণু ৰাভা মই শিলিগুৰি হয় চৰকাৰৰ হয় তেখেতে যে উত্থাপন কৰিছে গাৰো এলেকাত উন্নয়ন পোৱা নাই বুলি তেখেতৰ পিলত একটা কমিউনিটি হল আছে আর এই তেখেতৰ গাঁৱৰ রাস্তাটো এইটো সেনকেবেলে আমাৰ কাউন্সিলৰে ধৰি দিছে আৰু গিৰ্জাঘৰৰ ওয়ালবিলাক দিছে এইবুলি আমাৰ হয় হয় গিৰ্জাঘৰৰ এতিয়া আপোনালোকে চাব যাব পাৰে গিৰ্জাঘৰৰ ওয়ালটো সম্পূৰ্ণ কাউন্সিলৰ আণ্ডাৰত দিছে আৰু এওঁলোকৰ এই গাৰপাৰা হলে কোনটো দিয়া নাই সকলো দিছে কমিউনিটি হল দিছে ৰাস্তা দিছে তার পিছত দিছে গিৰ্জাখনৰ মই বাউণ্ডাৰী ওয়াল বুলি কলো আৰু ইবাৰ পাকা ৰাস্তা তা হৈছিল কিন্তু হিমিতখনৰ কাৰণে আধুৰ কিছুমান ক্ষেত্ৰত কালভাৰৰ থাকাৰ কাৰণে অলপ আধুৰ হৈ ৰৈছে ফান নহৰ কাৰণে দিয়া নাই বুলি কৈছে মই আহিম অন্য বহু লোক আছে আহিম ফান নহৰ কাৰণে তেওঁ কি কি কৰিছে ইতিমধ্যে জনালে আপুনি প্ৰত্যুত্তৰ দিব হয় আপোনাৰ পৰিচয়টো কেমেৰা লৈ চাই হয় মই তাৰ পিছত এফালে যাব লাগিব অন্য বহু লোক আছে কোনবাই প্ৰত্যুত্তৰ দিব বিচাৰিছে হাত উঠাবলৈ মই অনুৰোধ জনাম হয় ডাঙৰীয়া মই আপোনাৰ ওচৰলৈ যাম হয় মোৰ নাম নতুন কুমাৰ ৰয় থ্যাঙ্কস অল অফ নিউজ আসাম নটিস 18 মোক ক'বলৈ সুযোগ দিয়াৰ কাৰণে ঘটনা এটা ইস্যু হিটো নহয় তেওঁলোকে অলৰেডি এটা কথা কৈছে যে আমি কোনো ধৰণৰ মানে কাউন্সিলৰ পৰা কন্ট্রিবিউশন পোৱা নাই whereas already council পৰা তিনজন রিপ্রেজেন্টেটিভ বিহন্ত ইন্ট্রোডিউস কৰিছে কোলে ডাঙৰীয়া কোলে হয় কিন্তু তেওঁলোকে কৰা নাই হেতু তো কাউন্সিলৰ দক্ষনা হেতু তো ৰাভা হাছঙৰ কাউন্সিলৰ প্ৰবলেম নহয় তেওঁলোকে এটা রিপ্রেজেন্ট পঠাই দিছে তেওঁলোকে রিপ্রেজেন্ট লগত কমিউনিকেট কৰা নাই তেওঁলোকে আপোনালোকে পঠোৱা যি কৰা কি রিপ্রেজেন্টেটিভ তেওঁলোকে কামটো কৰিব পৰা নাই ইকুৱেল হয় পঠেখিনি দিছে তেওঁলোকে গাঁৱৰ পৰা তিনজন রিপ্রেজেন্টেটিভ পঠাইছে রিপ্রেজেন্টেটিভে কাম কৰা নাই নকৰে তেওঁলোকে রিপ্রেজেন্টেটিভ ধৰিব কিন্তু কাউন্সিলক তো দখিলে নহব কাউন্সিলে তো ইকুৱেল লাইক দিছে প্রতিটো কমিউনিটিৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ এটা দুটাকে আমাৰ তথাপিও কাউন্সিলৰ এটা দায়িত্ব থাকে সকলো জায়গাতে উন্নয়ন হোক দায়িত্বৰ কাৰণে তো তিনজন ইএম দিছে তেওঁলোকে তত্ত্বাৱধান থাকক তেওঁলোকে ফলো আপ কৰক তেওঁলোকে চাওক তেওঁলোকে ডেভেলপমেণ্টৰ কাৰণে চইচ কৰি দিছে এতিয়া তেওঁলোকে কৰা নাই কিয় কৰা নাই সেইটো লোক তেওঁলোকে কে ধৰিব পৰা নাই তেওঁলোকে কিয় কৰা নাই যদিও আমাৰ কাউন্সিলৰ খুব এটা হিউজ স্কেলৰ আমাৰ এমাউণ্ট নাহে লিমিটেড মানে এমাউণ্ট তারপরা যেতে 5 বছরে যেখিনি যত পারে কৰি দিয়ে তেখিটো তো আমাৰ কাউন্সিলৰ বা আমাৰ তেখিতে কৈছে অন্য অঞ্চলসমূহত উন্নয়ন হৈছে গাৰোপাৰা ইত্যাদিতে উন্নয়ন হোৱা নাই সমভাৱে হৈছে মই আহিম আপোনালোকৰ ওচৰলৈ পুনৰ আহিম এটা প্ৰাসংগিক কথা উল্লেখ কৰিছে হয় ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিম আপোনাৰ পৰিচয় মই নিউজ 18 অসম নৰ্থ ইষ্টৰ কৰ্মকৰ্তাক মই ধন্যবাদ জ্ঞাপন কৰিছো আৰু লগতে যিটো প্ৰসংগ উত্থাপন হৈ আছে পৰিতাপৰ বিষয় আমি অকল নিজৰ ঘৰখনৰ কম্পাউণ্ডৰ ভিতৰতেই আৱদ্ধ হৈ থাকিলে নহব আমি দীৰ্ঘম্যাদী কথাবিলাক চিন্তা কৰিব লাগিব ইয়াতে বিভিন্ন জনগোষ্ঠীৰ মানুহে প্ৰতিবাদ কৰিছে হয় ঠিকেই আমি সকলো ইয়াতে ৰাভা হাছং ছাত্ৰ শাসিত পৰিষদৰ অন্তৰ্গত যিখিনি জাতি জনগোষ্ঠী আছো এই সকল সৰ্বাংগীন উন্নয়নৰ স্বাৰ্থত আজি মাত মাতিব লাগিব যদি কাউন্সিলখনে চৰকাৰখনে যদি সৰ্বাংগীন উন্নয়নৰ কথা চিন্তা কৰিছে মই ৰাভা ভাই সকলৰ জাতীয় সংগঠন বিলাকক মই অনুৰোধ জনাম আমাৰ সদনৰ যি চৰকাৰখনৰ মুৰব্বী সকলক মই অনুৰোধ জনাম যদি সর্বাঙ্গীন ক্ষমতা বিকেন্দ্ৰীকৰণৰ জৰিয়তে সকলো জাতি জনগোষ্ঠীক যদি উন্নয়নৰ ধাৰাটো লৈ যোৱাৰ কাৰণে প্ৰচেষ্টা অব্যাহত ৰাখিছে তেনেহলে যোৱা বিধানসভা আমাৰ জেনারেল কাউন্সিল আৰু ভিলেজ কাউন্সিলৰ যিটো সাংবিধানিক ব্যৱস্থা সেই ব্যৱস্থা কিন্তু অলৰেডি বাতিল কৰিছে তাৰ বিৰুদ্ধে কিন্তু কোনো জাতীয় সংগঠনে নকৰিলে সেইটো কাৰণে খুব পৰিতাপৰ বিষয় কাৰণ হয়তো যিসকল দায়িত্বশীল ব্যক্তি তেওঁলোকে ভাবিছে কাউন্সিলৰ জৰিয়তে যিখিনি ডেভেলপমেণ্টৰ টকা তেওঁলোকে সঠিকভাৱে ৰূপায়ণ কৰিব লাগিব সেই কাৰণে সেই সংবিধানখন সলনি কৰাটো শ্ৰেয় হ'ব বুলি ভাবিছে ইয়াৰ কাৰণে জাতীয় সংগঠনবিলাক তীব্ৰ বিৰোধিতা কৰাটো প্ৰয়োজন আছিল সেই কাৰণে আৰু উক্ত কিছুমান সদস্যই কৈছে জাতীয় সংগঠনৰ মুৰব্বীয়ে কৈছে যে আমাৰ এছটিকৰণৰ কাৰণে Sixth Schedule অন্তর্ভুক্তৰ কাৰণে ইয়াৰ প্ৰপ'জেল গৈছে ঠিক আমি জানো সেই প্ৰপ'জেল গৈছে কিন্তু অলৰেডি কেন্দ্ৰ চৰকাৰ ভংগ হ'ল গতিকে এটো ললিপক দিয়া ধৰণে হ'ল প্ৰতিশ্ৰুতি দিছে আকৌ যদি চৰকাৰ গঠন হয় Sixth Schedule দিব না সেই প্ৰসংগটো কৈ আছো চৰকাৰ গঠন হ'লেই হ'ব মই অমিত শাহে কৈছে চৰকাৰ গঠন হোৱাৰ লগে লগে ওবিসি এছটি এছসি বাতিল কৰা হ'ব কমপ্লিট ভংগ কৰা হ'ব বুলিছে তেনেহলে এছটি পৰা আমি কেনেকৈ Sixth Schedule অন্তৰ্ভুক্ত হ'ব পাৰো কিন্তু অমূলক কথা আমি হেতু ভয় লাগিছে আমাৰ ট্ৰাইবেল জনগোষ্ঠীসকলৰ ভয় লাগিছে যদি এছটি ওবিসি এসি যদি কৰ্তনে যায় আমাৰ সাংবিধানিক ডিমান্ডটো কোট থাকিব হয় কৰ্তন যোৱা এটা সংকট আপোনালোকে ভুবিছে ইয়াৰ প্ৰত্যুত্তৰ কিন্তু মই লব বিচাৰিম ইয়াৰ প্ৰত্যুত্তৰ হয় আপুনি আপুনি প্ৰসংগ হেখৰটো প্ৰত্যুত্তৰ তাৰপিছত মই বিৰতিলৈ যাম হয় হওক প্ৰত্যুত্তৰ দিওক তেওঁলোকে এটা সংকট ভুবিছে যদি হে বিজেপিৰ পুনৰ চৰকাৰখন হয় তেতিয়া এছটি এসি ওবিসি কৰ্তন কৰিব তেনে ক্ষেত্ৰত 6 জনগোষ্ঠী হস্ত অনুসূচী দিয়াৰ প্ৰতিশ্ৰুতি কেনেকৈ গ্ৰহণ কৰিলে বিজেপি চৰকাৰখনে Zito Kota Telco Police, no Mana Company Rapasatra is on opportunity is a way, we attack home, the Congress or Dino, our subbison Kui Amarapalok Suhirugia. I do tell okay, Monodokapala, Amito, Rapasatronta is a way, I mean issue some bottom. Z Sorkare Amar issue to Abra Lizabo, Hey Sorkarakami, Amahomotonde. It would Zoa Hat February Ohom Kibinetor Hidanto Huse, Rapasum Cycle. পৰীক্ষাখনক ভাৰতীয় সংবিধানৰ হস্ত অনুসৰি অন্তৰ্ভুক্ত কৰা আৰু সেই প্ৰস্তাৱ ইতিমধ্যে 9 ফেব্ৰুৱাৰী তাৰিখে দিল্লীলৈ প্ৰেৰণ কৰিছে আৰু এই দুদিন আগত এই যোৱা দুদিনত আমাৰ নিখিল ৰাভা ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ বিষয়বিবিয়াই ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰী সন্মানীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক লগ কৰি আহিলে আৰু তেখেতে আমাক ইতিমধ্যে প্ৰতিশ্ৰুতিও দিছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যে আমাৰ যি ষষ্ঠ অনুসূচী আন্দোলন এই আন্দোলনত একে লগে তেখেতে সহযোদ্ধা হিচাপে থাকি হয় আমাৰ জি মই বুজিলো আপোনাৰ কথাটো প্ৰস্তাৱটো দিল্লীলৈ গৈ তেখেতে কৈছে দিব অমিত শাহ ডাঙৰীয়া লগত একে লগে অৰ্থাৎ যেহেতু তেওঁলোকে ইমানখিনি আগবাঢ়ি গৈছে আপোনালোকে বিজেপিক সমৰ্থন দিছে কংগ্ৰেছে এই ক্ষেত্ৰত লিখিতভাৱে প্ৰতিশ্ৰুতি দিয়া নাই ৰে সমৰ্থন দিয়া প্ৰশ্ন মোৰ আৰু এটা প্ৰশ্ন আপোনালোকে থাকিলে সদৌ ৰাভা ছাত্ৰ সন্থাৰ যি আপুনি দিব বিচাৰিলে আপুনি দিয়ক যদিহে সাহিত্য শাসন হয় তেতিয়া সেই সাহিত্য শাসন হস্ত অনুসূচীত গাৰু সকল অন্তৰ্ভুক্ত হৈ থাকিব ৰাভা সকল অন্তৰ্ভুক্ত হৈ থাকিব গাৰু সকলৰ বহুকিটা কিন্তু অভিযোগ আছে গতিকে সকলোকে একেলগে লৈ যোৱাৰ প্ৰয়াস এই অঞ্চলৰ কেনেদৰে কৰিব পৰা যায় প্ৰথমতে মই নিউজ 18 হয় চেনেল মই প্ৰথমতে ধন্যবাদ জনাইছো আমাৰ মনৰ কথা সদৌ অসমবাসীক জনোৱাৰ কাৰণে যে আপোনালোকে দুধনৈত আহিছে তাৰ কাৰণে মই আপোনালোকক ধন্যবাদ জনাইছো আৰু অসমবাসীক কলমকে হলে ৰঙালী বিহুৰ অৰগ্য হৈছো এটা কথা হ'ল ৰাভা হাছং ছাত্ৰ সহিত পৰিষদক ভাৰতীয় সংবিধান ষষ্ঠ অনুসূচীত অন্তৰ্ভুক্ত কৰাৰ কাৰণে আমাৰ দীৰ্ঘদিনীয়া দাবী এটো 1995 চনত যি 10 মাৰ্চত যি শক্তি হৈছিল এই শক্তিৰ পিছৰ পৰাই আমি ৰাভা হাছংখনক ভাৰতীয় সংবিধান ষষ্ঠ অনুসূচীত অন্তৰ্ভুক্ত কৰাৰ কাৰণে আমি দাবী কৰি আহিছিলো আৰু পৰমকে হলে আমাৰ 2016 চনৰ পৰা আমি বিজেপি চৰকাৰৰ লগত আমি এলেন্স হিসাবে যৌথ সংগ্রামী কমিটি এলেন্স হিসাবে সরকার গঠন কৰি আছিল আৰু 2021 চনত আপোনালোকে জানেই 2021 চনত তেওঁলোকৰ যেটো বিজেপি দলৰ যেটো ইস্তাহাৰ তেওঁলোকে স্পষ্টকৈ লিখিছিল যে ৰাভা মিছিং টিওক আমি সংবিধানিক মৰ্যাদা দিয়া হ'ব বুলি তেওঁলোকে ইস্তাহাৰ আৰু সেইখিনি দিবলৈ আগবাঢ়িছে সেইখিনি ক'লে হয় মই 11 সকলৰ প্ৰশ্নটো উল্লেখ উত্থাপন কৰিছিলোঁ ইতিমধ্যে দিবৰ কাৰণে তেওঁলোকে আগবাঢ়িছে আৰু সেই আলোচনাত মই গটেখিনি আলোচনাত মই নিজে উপস্থিত আছিলোঁ সভাপতি হিচাপে আৰু গাৰো সম্প্ৰদায়ৰ ওপৰত যেটো আসলতে তেওঁলোকে অভিযোগ কৰিছে কোনো উন্নয়ন হোৱা নাই তেওঁলোকৰ সদস্য আছেনে নাই তেওঁলোকে নাজানে আসলে তো দুর্ভাগ্যৰ কথা তেওঁলোকে আসলতে তেওঁলোকৰ প্ৰতিনিধি আমি তিনিজনকে নিৰ্বাচিত হৈ আহিছে হয় তেওঁলোকে নিৰ্বাচিত কৰি পঠাইছে তেওঁলোকৰ প্ৰতিনিধিখিনি তাৰ পিছত তেওঁলোকে তেওঁলোকৰ প্ৰতিনিধিখিনি চিনি নাপায় তেওঁলোকৰ উন্নয়ন হোৱা নাই বুলি কোৱা দখৰ কৰাৰ আসলতে উন্নয় আৰু এইটো আসলতে মিছা বুলি আসলতে সকলোৱে ক'ব হেতু আৰু এই ৰাভা হাছং সাইটৰ হেতু পৰিকল্পনা বৰ্তমান আপোনালোকে চাব সকলো জাতি জনগোষ্ঠীৰ প্ৰতিনিধি আছে হয় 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 আৰু আমি বিচাৰি আছো সকলো জাতি জনগোষ্ঠীৰ নিজা নিজা সমস্যা আছে এই সমস্যাবিলাক সমাধান কৰাৰ কাৰণে অকল ৰাভা হাছঙে নহয় অসম চৰকাৰে ভাৰত চৰকাৰে কৰিব পৰা নাই গতিকে পৰৱৰ্তী সময়ত যি চৰকাৰ আহিব এই চৰকাৰে সকলো জাতি জনগোষ্ঠীৰ অসুবিধাবিলাক কৰি দিব বুলি আমাৰ আশা আৰু বিশ্বাস আছে পৰৱৰ্তী সরকারখন অর্থাৎ বিজেপি সরকারখনৰ কথা কৈছে বিজেপি সরকারখনে যদিও জটিল বিৰতিৰ সময়ত বিৰতি ল'ব লাগিব যদিও জটিল সমস্যাবোৰ মই আহিম আপোনাৰ ওচৰলৈ এটা বিৰতি ল'ব লাগিব বিৰতিৰ পিছত মই পুনৰ অনুষ্ঠান আগবঢ়ালৈ যাম আমাৰ নিৰ্বাচনী বিশেষ যাত্ৰা নিৰ্বাচন এক্সপ্ৰেছলৈ আজিৰ অৱস্থিতি আমাৰ দুধনৈ এটা বিৰতি লৈছো বিৰতিৰ পিছত পুনৰ আমি অনুষ্ঠান আগবঢ়ালৈ যাম শীঘ্ৰে ঘূৰি আহিম নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত সকলোকে স্বাগতম জনাইছো আজিৰ আমাৰ অৱস্থিতি দুধনৈ গুৱাহাটী লোকসভা সমষ্টিৰ অন্যতম প্ৰাণকেন্দ্ৰ দুধনৈ এক কমিউনিটি মোজাইক বুলি ক'ব পাৰি দুধনৈ এই অঞ্চল কাৰণ এই অঞ্চলত ৰাভাসকল আছে গাৰোসকল আছে অন্যান্য জনগোষ্ঠীয় সম্প্ৰদায়ৰ লোকসকল আছে অজনগোষ্ঠীয় লোকসকল আছে তেওঁলোকে কেনে প্ৰতিনিধি বিচাৰে এই অঞ্চলৰ পৰা কেনে এখন চৰকাৰ বিচাৰে তেওঁলোকৰ মনৰ কথা বুজিলো বুলি আমি দুধনৈত আছিলো এটা প্ৰাসংগিক প্ৰশ্ন এই মুহূৰ্তত উত্থাপন হৈছে কংগ্ৰেছে দাবী কৰিছে নতুনকৈ যদি সরকার বিজেপি গঠন করে তেতিয়াহলে যে সাংবিধানিক মর্যাদা জনগোষ্ঠীয় লোকসকলক দিয়া হয় অনুসূচিত জনজাতির তালিকাত অন্তর্ভুক্ত করে সেই ব্যবস্থা কর্তন করব ইতিমধ্যে কংগ্রেসে কৈছিলে মই ইয়াৰ প্রতিক্রিয়া জানিব বিচাৰিম এই বাতৰিক আপুনি কেনেদৰে গ্রহণ কৰে ডাঙৰীয়া আপুনি জনাব বা হয় আপুনি না না এটো সম্পূর্ণ ফেক নিউজ এটা হয় আৰু ইয়াৰ বিপক্ষে তেলেঙ্গানাৰ আসলে চিফ মিনিষ্টাৰ ইয়াটো এই ফেক নিউজটো উলিয়াই দিছিলে আৰু ইয়াৰ মানে বিৰুদ্ধে এটা কেস রেজিস্টার অলরেডি করা হয়েছে আর অহা 1 মে তারিখে ইয়ার শুনানি ওলাব গতিকে আমার এসটি ভাইসকলে একদম মানে নিশ্চিন্ত থাকা উচিত যে সেই বাতৰিটো একেবাৰে ভুয়া এই বাতৰিটো একেবাৰে ভুয়া এতিয়া এতিয়া হয় হয় আপুনি ডাঙৰীয়া হয় সাংবিধানিক মর্যাদা স্বাধীনতাৰ পিছৰ পৰা সংবিধান প্ৰণয়ন হোৱাৰ পিছৰ পৰা সেই মর্যাদা এসটিৰ মর্যাদা কিছু বিশেষ জনগোষ্ঠীক দিয়া হৈছিল তেওঁলোকৰ উত্তৰণৰ কাৰণে সেই যি প্ৰক্ৰিয়া এতিয়াও চলি আছে আৰু সেই প্রক্রিয়া কর্তন করার যে বাতৰি ফেক নিউজ বুলি ইতিমধ্যে স্পষ্ট কৰিছে তার সেই প্রতিক্রিয়া দিব আৰু কি কব শুনক ইতিমধ্যে বিজেপি সরকারে শিডিউল কাস্ট শিডিউল ট্রাইবর যা সা সুবিধা কর্তন করেছে কোন কেটা সা সুবিধা এস সি সি পি 1974 চনৰ পৰা শিডিউল কাস্ট কম্পানি প্লেন যেটু আছিল হেতুৰ কোনো আঁচনি নধৰে তেওঁলোকে টিএসপিৰ কোনো আঁচনি তেওঁলোকে নধৰে গতিকে তেওঁলোকে এস সি এস টিৰ হ্যাঁ আপনার এই লাহে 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 যা আপনি যা NRSM আছে সর্বশিক্ষা আছে তাতে কোনো এস সি এস টির কোনো হেৰি নাই নহয় কথা নাই নহয় আপনি যা আপনার আঁচনি আছে কোনো কথা উঠাই দিছে গতি লাহে লাহে এই হেৰি করছে নেক্সট কথা হল যে আজি শিক্ষার ক্ষেত্রে আপনি যে কথা আমার ছাত্র কৈছে সেই শিক্ষার ক্ষেত্রে আপনি গোৱালপাৰা জিলাত বহু সরকারি স্কুল বন্ধ করে দিছে এনেকি দুখন কলেজ আগিয়া কলেজ আর দলগুমা কলেজ ৰাইজে বন্ধ কলেজ সেই কলেজ দুখনো বন্ধ করার পরিকল্পনা এটা করেছে গোৱালপাৰা যখন সরকারি বিটি কলেজ আছে আজি 5 বছর ধরে বন্ধ আছে আজি কিছু কর্মচারী শিক্ষক আছে তাক মাহে মাহে 10 লাখ কোটি টাকা দিয়ে আছে সরকারে কোনো আজিলৈকে খোলার ব্যবস্থা নাই আজি আমার যা লড়া বাহিরত বেঙ্গলত বা প্রাইভেট আজি বিটি বা বিএড পড়বল আছে এই অবস্থা সৃষ্টি হয়েছে আজি মেডিকেল ক্ষেত্র আজি পশ্চিম মাটিয়াত 100 বিঘা মাটি রাখিছে ইঞ্জিনিয়ারিং কলেজের কারণে আজিলৈকে ইঞ্জিনিয়ারিং কলেজ করা নাই আজিলৈকে মেডিকেল কলেজ করার কথা গোৱালপাৰা বারে বারে কই আসলে আজিলৈকে মেডিকেল কলেজ গোৱালপাৰা করা নাই আজি রাস্তার গোটে গছ কাটি শেষ করে ফেলাইছে আজি গোটাই বেলেগ গছ কাটি ইন্ডাস্ট্রি করেছে হাতির মানুষের যে সংঘাত সাংঘাতিক ধরে বাড়িছে আজি গোৱালপাৰা আপনি দুধনৈ আপনি কৃষ্ণ অঞ্চল যাও যে কি করেছে আপনি চাব যে আপনি এখান যুদ্ধ ইউক্রেন রাশিয়ার নিচিনা যুদ্ধ হয়েছে রাস্তা দুয়ের রাস্তা একদম বন্ধ করে ব্যবসা বাণিজ্য বন্ধ হয়েছে বিকল্প ব্যবস্থা করব নরেলেটেন গতি এইটো আমি কৈছো যে এই সরকারে আজি সাধারণ মানুষের কথা কথাই কর্পোরেট গোষ্ঠী চিন্তা করেছে কর্পোরেট গোষ্ঠী চিন্তা করেছে ইলেকট্রন বন্ধ করে কোটি কোটি টাকা লৈছে আজি ওষুধের দাম বৃদ্ধি করেছে 6000 কোটি টাকা লৈছে আর যার ফলত যা ওষুধ আরম্ভ করে সকল বস্তুর দাম বৃদ্ধি করেছে মূল্য বৃদ্ধি এটা প্রাসঙ্গিক বিষয় কিন্তু আপনি এই অঞ্চলটোৰ কেইখনমান শিক্ষা অনুষ্ঠানৰ কথা কলে হয় আপুনি প্রত্যুত্তর দিব কেইখনমান স্পেসিফিক্যালি তেওঁ শিক্ষা অনুষ্ঠানৰ কথা কৈছে হয় আপুনি কি প্রত্যুত্তর দিব কলেজ বন্ধ হইছে বা যে প্রস্তাবিত কলেজ সেই কলেজ কি মই এতিয়া স্থাপন হোৱা নাই মই উপরোক্ত বক্তাজনক জনাব বিচাৰিছো যে মহাবিদ্যালয় বিলাক পৰিচালিত হয় ইউজিসিৰ দ্বারা আৰু ইউজিসিয়ে নাইকৰ জৰিয়তে গ্ৰেডেশন সিস্টেমটো কৰিছে আৰু সেই নাইকৰ যদি গ্ৰেডেশন সিস্টেমৰ ভিতৰত নপৰে তেনেহলে ইউজিসি বন্ধ হ'ব এটা স্বাভাৱিক প্ৰক্ৰিয়া কলেজ কিখন ভালকৈ পৰিচালিত কৰা নাছিল কোনে কৰা নাছিল হে অঞ্চলটো এটা ৰেসপন্সিবিলিটি লব লাগিব কোন বাই নহয় জানো নিশ্চয় এমসি জিপি হ'ব পাৰে বা তাৰ শিক্ষা ব্যৱস্থাটোৰ লগত জড়িত যিসকল শিক্ষক-শিক্ষয়িত্ৰী তেওঁলোকে হয়তো এই গ্ৰেডেশনটো আপডেট কৰিব পৰা নাই আৰু সরকারৰ কোনো সরকারৰ কোনো জড়িত নহয় যেহেতু ইউজিসি এটা স্বতন্ত্ৰ আৰু স্কুল কেখন বন্ধ হোৱাৰ কথা কৈছে নহয় জানো আপুনি হয় এমালগামেশনৰ কথা কৈছে না এমালগামেশন এমালগামেশন তো এটো এটো নিউ এডুকেশন পলিসি মতে এমালগামেশন হৈ আছে হয় মই গতিকে উপরোক্ত বক্তাজনে জনাইছে যে মহাবিদ্যালয়খনৰ যদি গ্ৰেডেশনটো ঠিক নহয় তেনেহলে এই মহাবিদ্যালয় হয় যিয়ে হক গ্ৰেডেশন ঠিক নোহোৱাৰ কাৰণে মহাবিদ্যালয় বন্ধ হৈছে কিন্তু ডাঙৰীয়া মই সকলোকে কৈছো তাৰ কাৰণে ভুক্তভোগী হৈছে আপোনালোকৰ সন্তান দুধনৈবাসী ৰাইজ আজি সকল আধ্যবন্ত বা জি সকল ধনাধ্য তেওঁলোকে নিজৰ সন্তানক শিক্ষাৰ্থীক নিজৰ সন্তানক দিল্লী গুৱাহাটীলৈ পঠিয়াব পাৰিছে কিন্তু আন সকলে কিন্তু পৰা নাই সেইটো কিন্তু আপুনি মানিব নহয় জানো ভুক্তভোগী হৈছে ইয়াৰ স্থানীয় লোক মই সদৌসম ছাত্ৰ সন্থাৰ প্ৰতিনিধি আপোনালোকৰ ওচৰলৈ আহিব বিচাৰিম শিক্ষা খণ্ডৰ ক্ষেত্ৰত কোনে আপুনি ক'ব হয় আপুনি কওক হয় শিক্ষা খণ্ডৰ ক্ষেত্ৰত কিছু প্ৰাসংগিক কথা উত্থাপন কৰিছে উপৰোক্ত সিপিএমৰ সদস্যগৰাকীয়ে যে আপুনি ছাত্ৰ সংগঠনৰ প্ৰতিনিধি হিচাপে কি অনুভৱ কৰে যদি কলেজ বন্ধ হৈছে ভুক্তভোগী হৈছে কিন্তু ছাত্ৰসকল ক্যামেরা শিক্ষার ক্ষেত্রত কি কম মই নিজে এটা প্রমাণ শিক্ষার ক্ষেত্রত বিজেপি সরকারখনে একদম জিরো কারণ আপনি প্রমাণ কেনে কই প্রমাণ মই নিজে প্রমাণ মোৰ বহুত প্রমাণ আছে মই লৈ আহা নাই আমাৰ গোৱালপাৰা জিলাত এই বক্তাজন অলপ আগতে কৈ গলি ইয়াৰ সত মই কৈছিল ছাত্র সন্থাৰ পৰা আমি হয় এই আমাৰ যিখন উচ্চতৰ মাধ্যমিক বিদ্যালয় জন এই দুধনৈ উচ্চতৰ মাধ্যমিক বিদ্যালয় আপোনাৰ এই কৃষ্ণাই তো আমাৰ জন ডিসি বিষয়া সরি ডিসি এডিসি আপনার আইএস বিষয়াগৰাকীৰ তাত আমি প্ৰমাণ লৈ গলো যে এনেকুৱা এনেকুৱা প্ৰিন্সিপালজনে এটো কাম কৰিছে পাত্তাই নিদিয়ে ৰাইজ ঘৰ চৰ ভাঙি দিয়ে আজি এই যে আপনার ছাত্র ছাত্রী মানে অভিভাৱকে কান্দি কান্দি ফুৰি আছে এডমিশন নলয় স্কুলখন বন্ধ হ'ল নেকি স্কুলখনৰ সমস্যাটো কি স্কুল তো স্কুলত মানে বহুত সমস্যা চলি আছে স্কুলৰ কোনো মানে মানে কোনো দায়িত্বই নাই মানে আমাৰ মানে মানে কি আইএস বিষয়াগৰাকীৰ যি নহওক এই যে নতুনকৈ যে এডমিশন হৈ আছে বাচ্চা এডমিশন হ'ব পৰা নাই মানে প্ৰধান শিক্ষকবিলাকে মানে অতৰাতৰে দি আছে না মানে বহিবৰ ঠাই নাই স্কুল নাই আৰু স্কুল বন্ধ কৰি আছে বিজেপি চৰকাৰখনে এই সমস্যাবোৰ আছে স্কুল বন্ধ কৰি আছে বিজেপি চৰকাৰে বহুত সমস্যা আছে চৰকাৰখনে এনে কয় মানে ইমান ভেকু ভাওনা কথা কয় খালি ফেকু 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 হয় মই আৰু এটা কথা কিন্তু স্থানীয় যিজন বিধায়ক কংগ্ৰেছৰ বিধায়ক তেওঁৰ বিগত কাৰ্যকালত তেওঁৰ যি কামৰ খতিয়ান সেই খতিয়ানটো লোৱা হোৱা নাই যদি তেওঁৰ বিষয়ে কোনোবাই কব বিচাৰে তেওঁ কিমান উন্নয়ন কৰিছে কি কৰিছে ডাঙৰীয়া আপোনাৰ পৰা জানিব বিচাৰিম বিধায়কজনৰ এটা দায়িত্ব থাকে নহয় জানো হয় তেওঁৰ ভূমিকাক আপুনি কেনেদৰে বিশ্লেষণ কৰে এটা বিধায়ক বুলি কোৱা লাগে ৰুলিং পাৰ্টি যিহেতু বিজেপি আছে দুটাই হৈছে আমাৰ যিটো কংগ্ৰেছ গতিকে উন্নয়ন কামখিনি কেনেকৈ আগুৱাই নিব পাৰিব এইখিনি নিশ্চয় আপোনালোকে জানে কথাখিনি এতিয়া আমি দেখা তো এতিয়া বিজেপি গভর্নমেন্টে যিমান বৰ আঁচনি দি আছে তাৰ তুলনাত আমাৰ কংগ্ৰেছৰ বিলাকে ইমান আঁচনি কেনেকৈ দিব মানে বিজেপি গভর্নমেন্টৰ দিনত মই আহিম ৰাকেশ আহিম হয় এক মিনিট ক'ব দিয়ক এটা ফাইনেন্সৰ এক মিনিট এক মিনিট ঐ ডাঙৰীয়া শুনক আপুনি শুনক মই আহিম মই ডাঙৰীয়া কথা শেষ হোৱা নাই জৰককলে তো নহব না ইলেকশন হৈছে না BJP to punarbar aro ahi poi Modi ji punar sarkar apni dekhi koi. Amar fitting ase. No. Modi ji ahi poi. Amar bishwas ase. Koi dhana ahi India. Ahi poi ji to ahi poi. Modi ji ami to bitor thaki poi. Tar poi adi BJP jiman dia asuni bitor korche. Tar tuno thor Congress e kenke gopa koribo par paro to nai. Adi bibhinno dhoror আজি ডিসি জিবিলাকৰ সভা সমিতিত আমি তো বিধায়কবিলাকক দেখা নাপাওঁ বিভিন্ন ধৰণৰ জিবিলাক আছনি বিধান কৰি আছে গুটেই বিজেপি বিধান কৰি আছে পাৰ্টি মানে বিধান কৰি আছে বিধায়কক দেখা পোৱা নাযায় বিধায়কৰ ভূমিকা দেখা নাই মই এতিয়া কৰিম হয় আমি দেখাবলৈ আমি নাপাওঁ স্থানীয় বিধায়ক কংগ্ৰেছৰ হয় স্থানীয় বিধায়ক কংগ্ৰেছৰ পৰা আপুনি কব হয় আপুনি কব বিচাৰে হয় আওক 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 একচুয়ালি তেওঁলোকে যেটো ডিমান্ড কৰি আছে হেতু প্রাসঙ্গিক বলি না ভাবু কারণ কিয় আজিৰ তাৰিখত আমি কিছুমান কব গলে ডিমান্ড আপুনি হস্ত অনুসূচী ডিমান্ডৰ কথা কৈছে নি প্রাসঙ্গিক কোনটো ডিমান্ড কথা কৈছে তেওঁলোকে কৈছে যে মোদিজি আহিবই হেমন্ত বিশ্ব শর্মা আহিবই এটো প্ৰসংগত মই কব লাইছো তেওঁলোকে কি যুক্তিত হেতু বিচাৰিছে না জানো কিন্তু আমি অন্ধভক্ত বুলি কব বিচাৰিম যে নহ পৰবাংগীন উন্নয়নৰ ক্ষেত্ৰত আমি আজি মাত মাতিব লাগিব সকলো জাতীয় সংগঠন সকলো ৰাজনৈতিক দল ৰাইজৰ স্বাৰ্থ কিন্তু জড়িত হৈ থাকিব লাগিব আজি মোদি আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ অসমখনৰ ৰাজহুৱা সম্পদবিলাক বিক্ৰী কৰি গল বিভিন্ন ধৰণৰ সমস্যাবিলাক আমাক জাপি দিলে আমাক কাৰ ৰেশন কাৰ্ড আমাৰ বিভিন্ন হাজার হাজার ৰেশন কাৰ্ড কৰ্তন কৰিলে আমাৰ মাটিৰ পট্টাৰ নামত বকুন্ধৰা আঁচনি আনি পেলাই ভেকো ভাওনাত পৰিণত কৰিলে আৰু তাত সত্ত্বেও যদি তেওঁলোকে আহে আৰু এতিয়া হেমন্ত বিশ্ব শর্মাই আমাৰ ট্ৰাইবেল বেল ব্লকৰ যিটো সাংবিধানিক ব্যৱস্থা সেই ব্যৱস্থাটো উঠাই দিম বুলি তেওঁ হেমন্ত বিশ্ব শর্মাই কৈছে তেনেস্থলত এটা জাতিৰ ধ্বংসী এটা জাতিৰ উন্নয়নৰ কথা চিন্তা নকৰা এটা অঞ্চলৰ উন্নয়নৰ কথা চিন্তা নকৰা সেই সকল ব্যক্তি কৰ্পোৰেট গোষ্ঠীৰ ব্যক্তিসকলক কেনেকৈ আদৰিব বিচাৰিছে মই তো বিচাৰক লগত হে এটা প্ৰসংগ কিন্তু মই যেটো প্ৰশ্ন কৰিছিলো স্থানীয় বিধায়কজনক দেখা পোৱা নাযায় বা এই অঞ্চলৰ যি উন্নয়ন কেৱল কেন্দ্ৰীয় চৰকাৰৰ আঁচনিৰ যোগেদি হৈছে স্থানীয় বিধায়কজন ইয়াৰ সৈতে দূৰলৈকে জড়িত নহয় সেই কথাই কৈছিলে হয় আপোনালোকে ভাবে নেকি যে সরকারের পক্ষ থকা বিধায়কসকল উন্নয়ন কৰিব পাৰিছে এইখন চৰকাৰে কোনো গণতান্ত্ৰিক ব্যৱস্থাৰ লগত তেওঁলোকে এক হেৰি নহয় পক্ষপাতি নহয় এই কারণে তেওঁলোকে অকল নিজক লুয়ে ব্যস্ত আজি মুখ্যমন্ত্রী ডাঙৰীয়া অকল নিজক লুয়ে ব্যস্ত তেওঁলোকে মন্ত্ৰীকো বিশ্বাস নকৰে অর্থাৎ বিধায়কজন কংগ্ৰেছ দলৰ হোৱাৰ কাৰণে তেওঁ জড়িত হ'ব পৰা নাই কি কৈছে আপুনি মই স্পষ্টকৈ জানিব বিচাৰিছো মই এইটোই ক'ব বিচাৰিছো যেহেতু বিৰোধী পক্ষৰ বিধায়ক তেওঁ যদিও তেওঁৰ নিজৰ ফান্ডেৰে কিন্তু বিভিন্ন অঞ্চলত যিখিনি পাৰে সেইখিনি কিন্তু সুবিধা দিছে এটা ক'ব লাগিব কিন্তু এইটোই মই ক'ব বিচাৰিছো গণতান্ত্ৰিক ব্যৱস্থাটো বৰ্তমান অসম চৰকাৰখনে নাই কাৰণে যেহেতু সরকারের পক্ষর বিধায়ক সকলেও সম উন্নয়ন কৰিব পৰা নাই সরকারের পক্ষর বিজেপি বিধায়ক সকলেও সম উন্নয়ন কৰিব পৰা নাই বুলি দাবী কৰিছে মই প্রসঙ্গ উত্থাপন কৰিম কিন্তু মই পুনৰ আৰু দল সংগঠন আছে আক্ৰাসুৱে কিবা হয় ডাঙৰীয়া হয় আপোনাৰ পৰিচয়টো নমস্কাৰ মই ৰাজ্য দলৰ প্ৰতিনিধি কৰিছো হয় কক আগতে ছাত্ৰ মুক্তিত আছিল আসলতে আজি নিৰ্বাচনী যেটো মানে ইস্যু ইয়াত যেটো লৈ হ'ব লাগিছিল একচুয়ালি হোৱা নাই মানে আমাৰ মেইন উদ্দেশ্য হৈছে যে আমি কোনজন ক্যান্ডিডেটক আমি জিকাম মানে পার্লামেন্টত আমার জীবন মানে সাধারণ জনসাধারণের সমস্যা আছে পার্লামেন্টত আমি মাত মাতিব তাতে বিজেপি এজেপি বা মই কংগ্রেসের কথা কোয়া নাই আমার মেইন উদ্দেশ্য যে সাধারণ মানুষখিনির জীয়াই থাকবলে সুস্বাস্থ্য লাগবে শিক্ষা লাগবে অর্থনৈতিকভাবে আগবাড়ালে আমার ইন্ডাস্ট্রি দরকার হয় আমার এতিয়া আগত কংগ্রেস সরকারে বিভিন্ন আঁচনি দিয়ে মানুহক কঙা করলে যেতিয়া 14 চনত বিজেপি গভর্নমেন্ট আহার আগতে নরেন্দ্র মোদিয়ে ডাঙর ডাঙর ভাষণ দি কৈছিল যে 14 চনৰ পিছত 70 বছর শাসন উপরে রাইজর মানে সেবা করব কিন্তু বিজেপি গভর্নমেন্ট 10 বছর সেন্ট্রেলতো গল গল যাবই আর কিন্তু আজিলৈকে যিখিনি ইন্ডিয়া বা যিখিনি মানে আমার সাধারণ রাইজর সমস্যা আসলে সমাধান নকরিলে লগতে আমার অর্থনৈতিকভাবে আমার কঙা করিলে আমার অর্থনৈতিকভাবে কঙা কৰা দুটা উদাহরণ দিয়ক তোমার প্রত্যুত্তৰ লব ভাল হব বিজেপি সমর্থকসকলৰ পৰা অর্থনৈতিকভাবে কেনেকৈ কঙা হৈছে দুদনৈবাসী বা পশ্চিম গোৱালপাৰা বাকি আসলতে প্রথমবার যেতিয়া মই ভোটাধিকাৰ হয় আগতে আমাৰ ধুবুৰী সমষ্টি আছিল এটা ডিলিমিটেশন কৰাৰ পিছত ফার্স্ট টাইম দুদনৈ হৈছে ইয়াত যেতিয়া 6 শিডিউলৰ কথা বা এসটি ট্ৰাইবেলৰ কথাটো আহে আমি মাইনৰিটিৰ পৰা বিলং কৰোঁ যে যিয়ে নহওক মানে অৰ্থনৈতিকভাৱে আমি ডেভেলপ হ'ব লাগিলে যে আমাক কেনেকৈ আগবাঢ়িব লাগিব কিন্তু বিজেপি হওক বা কংগ্ৰেছে খোৱা কমৰা কৰি আছে কিন্তু সাধারণ রাইজর তো কেতিয়া মানে এটা অরুণোদয় আঁচনি এতিয়া মোর গাঁত নিজে মই প্রমাণ পাইছো যে বিজেপির প্রতিজন সদস্য ঘরে ঘরে গিয়ে ফর্ম বিলাই আছে এতিয়া অহা 30 তারিখে গভর্নমেন্টে 1000 কোটি টাকা ঋণ লব গই আছে এই টাকা আবার কোনে ললো মই ললো আপনার প্রসঙ্গটো ললো আপনি কইছে ঋণ লৈ আঁচনিব ঋণ লৈ হয় দেখো সেই প্রসঙ্গটো পিছত দৌৰিম না আমি নিজে অর্থনৈতিকভাবে স্বাবলম্বী হয়ে শিক্ষার ক্ষেত্রে প্রাসঙ্গিক প্রশ্ন এইগুলা কথা ফালরি কাটি নিজর ব্যক্তিগত স্বার্থৰ প্ৰতি আমি আগবাইলে নহব হয় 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 প্রাসঙ্গিক মই বলাম নে নিৰাবট পাৰ্লিয়ামেন্টত আমি কোনে কথা কব পাৰিব হয় পাৰ্লিয়ামেন্টৰ কোনে কথা কৰিব পাৰিব বিজুলী কলিতামেদি সমৰ্থক কৰ মই আপোনাৰ পৰা জানিব বিচাৰিম দুগৰাকী প্ৰাৰ্থী নামে শিৰোনাম দখল কৰিছে মিৰাবৰ ঠাকুৰৰ বিজুলী কলিতামেদি মই যদি আপোনাক সুধো বিজুলী কলিতামেদি কিয় সাব দুজনী আমাৰ দুধনৈ বাই গুৱাহাটী সমষ্টিৰ কাৰণে নতুন আমি তাৰ ফিডব্যাক 5 বছৰ পিছত গম পাম আজি তাৰিখত তেওঁ কি কৰিব নকৰিব এটো যদি আপুনি প্ৰিভিয়াস যদি এমপিৰ বিষয়ে কয় তেতিয়া ক'ব পাইলো বেয়া ভাল কোন কুইনোজাৰ বিষয়ে কক তা কুইনোজাৰ যিখিনি তাৰ সামৰ্থ্য হিচাপে যিখিনি এৰিয়া হিচাপে পাছ কৰিছে নকৰা নহয় কিন্তু এওঁলোকে বাৰে বাৰে কৈ আছে মিৰা বিজুলী কলিতাক চিনি নাপায় মিৰা বৰ্তা কৰি মই তো মিৰা বৰ্তা কৰি চিনি নাপাওঁ What a miracle who is miracle. Not a issue he to know her, but on that you want to attack that the Amar ST or Fortune Hojabo. Pune call it information to Punedi. দিল্লি পুলিশ কিবা কেস ৰেজিষ্টাৰ হৈছে পাঁচজন অলৰেডি এৰেষ্ট কৰিছে তেওঁ অলৰেডি এই বিষয়টো পাতিলো আমি যদি পুনৰ মিৰা বৰঠাকুৰ বিজুলী কলিতা মেডি প্ৰসংগলৈ আহো আপুনি কৈছে 5 বছৰ পিছতে কেনেকৈ পাৰফৰ্ম কৰে আমি গম পাম কাৰণ দুইগৰাকী নতুন যুক্তি আছে 5 বছৰ পিছতে গম পাম এই ডাঙৰীয়া হয় মই তাৰ পিছত আপোনাৰ ওচৰলৈ যাম মই এই যেটো কথা আপুনি ক'লে তেখেতে ক'লে এই হিচাপে মই ফটোটো দিব ওলাইছো যে আজি Joa পাঁচ বছৰ আগত আমাৰ হিৰি আছিল কইনো যা হয় তেখেতে অসমৰ কথা বা গুৱাহাটী লোকসভাৰ কথাটো বাদ দিওক দুৰ্নী সমস্যা একটা কথাও হি তেখেতে সমল নামাতিলে হয় আৰু দুই নম্বৰ কথা হল অল ইন্ডিয়াৰ নহয় অল ওয়ার্ল্ডত ফেমাস হৈ গৈছে মণিপুৰ কাণ্ড হয় কি মাত মাতিলে তেখেতে এবাৰ আহিলে তাতে দেখা নি দিলে আৰু এটা প্ৰধানমন্ত্ৰী হয় জন্মনি ৰাভাৰ মৃত্যুৰ তদন্ত আজি বন্ধ হৈ থাকিব কি বিশ্বাস কৰে এইখিনি মই ক'ব লাগে হয় ডাঙৰীয়া নমস্কাৰ নিউজ 18 অসম নৰ্থ ইষ্ট চেনেলৰ মই সকলোকে মই স্বাগতম জনাইছো আৰু ইয়াতে উপস্থিত থকা সকলো বিভিন্ন দল সংগঠনৰ বিষয়ববীয়াসকলক মই নমস্কাৰ জনাইছো কথাটো হল আমি ব্যক্তিগত স্বাৰ্থ খালি বিচাৰিলে নহব আমি সামূহিক আমাৰ জাতি প্ৰত্যেকটো জাতি জনগোষ্ঠী আগবাঢ়ি লৈ যাব লাগে হলে আমি নিৰক্ষভাৱে কিছুমান বস্তু চাব লাগিব আজি বিজেপি সরকারে যে পৰিৱৰ্তনৰ কথা কৈ সরকার গঠন কৰিছিল সৰ্বানন্দ সোণোৱালৰ দিনত তেওঁলোকে সরকার গঠন কৰি তেওঁলোকে এনেকুৱা পৰিৱৰ্তন কৰিলে মূল্যবৃদ্ধি আজি কিমান শতাংশ বৃদ্ধি পাইছে সেইটো অসমৰ জনগণে জানে দুধনৈ সমষ্টিবাসীয়ে জানে এইটো সৰ্বজন বিদিত তেওঁলোকে প্ৰত্যেকটো বস্তু জীৱনদায়িনী ঔষধ গ্যাস সিলিন্ডাৰ পেট্ৰল ডিজেল ৰন্ধন গ্যাস যিমান আছে সকলোতে মূল্যবৃদ্ধি কৰিছে তাৰ উপৰিও ৰাভা হাসং আমাৰ দুধনৈ সমষ্টিৰ যেটো ৰাভা হাসং অটোনমাছ কাউন্সিলৰ অন্তৰ্গত তেওঁলোকৰ ৰাভা দাদাসকলৰ ভাইসকলৰ তেওঁলোকৰ যেটো অধিকাৰ যে ফৰেষ্ট ডুৱেল এক 2006 হেটা মতে তেওঁলোকৰ অধিকাৰ খৰ্ব কৰিছে তেওঁলোকৰ সেই অধিকাৰ খৰ্ব কৰাৰ ফলত তেওঁলোকে যেবিলাক মাটিৰ পট্টা হেবিলাক পাওয়া নাই তেওঁলোকৰ অৰ্থনৈতিকভাৱে কেনেকৈ স্বাৱলম্বী হ'ব কাউন্সিলৰ লোক বহি আছে ইয়াৰ উপৰিও ৰব মৰ অকণমানৰ ক'ব লগা আছে ইয়াৰ উপৰিও কেন্দ্ৰীয় চৰকাৰৰ যেবিলাক স্কিম আছে সেই স্কিমবিলাক বিভিন্ন ধৰণৰ তেওঁলোকে এটা কেৰাণৰ মাজেদি ঘুমাই দি হেবিলাক বিকল কৰাৰ চেষ্টা কৰিছে ফৰ এক্সাম্পল এমজি আনৰেগা মহাত্মা গান্ধী ন্যাশনাল রুরাল গ্যারান্টি এক্ট যিখন আইন আছে প্ৰত্যেকজন শ্ৰমিকে দুখীয়া শ্ৰেণীৰ মানুহে বছৰৰ 100 দিন তেওঁলোক কাম কৰাৰ বাবে গ্যারান্টি এক্ট সমস্যাটো কি হৈছে সেই গ্যারান্টি এক্টখন আজিৰ তাৰিখত কি হৈছে আপোনালোকে সকলোৱে জানে যে সেইখন আজিৰ তাৰিখত যে বিভিন্ন ৰিচু মিলবা লাগে 40-60 ডেভেলপমেণ্টৰ ক্ষেত্ৰত বিকল ইয়াৰ উপৰিও ৰাভা হাসং অটোনমাছ কাউন্সিলৰ ক্ষেত্ৰত আমি শুনিবলৈ পাইছো দেখিবলৈ পাইছো যে তেওঁলোকে যেবিলাক ডেভেলপমেণ্ট কৰে পৰ্যাপ্ত পৰিমাণৰ ফাণ্ড নিদিয়ে যেটো বিশেষ ৰাজ্যৰ মৰ্যাদা সেই মৰ্যাদা কৰ্তন কৰিছে যাৰ ফলত তেওঁলোকে পৰ্যাপ্ত পৰিমাণৰ বাজেট নাপায় তাৰ উদাহৰণ আজি আমাৰ গাৰো বাইদেউসকলে আৰু লগতে কথা হৈছে কি এই তেওঁলোকে যেটো সিস্টেমৰ ডেভেলপমেণ্টৰ কামখিনি কৰিব লাগে যে এটা টেন্ডাৰ কল কৰিব লাগে তাৰ প্ৰসেস সেই ধৰণে নকৰে কিন্তু সেইটো তেওঁলোকে বন্ধ ৰাখিছে তেওঁলোকে নিজ খেয়াল খুজি মত কৰিছে যাৰ কাউন্সিলৰ পৰা প্ৰতিক্ৰিয়া লৈ চৰকাৰখনক তেওঁলোকে মানে আত্মসমৰ্পণ কৰিবলৈ বা নিজৰ মতে নিজৰ ইচ্ছা মতে তেওঁলোকৰ কাম কৰিবলৈ তেওঁলোক বাধ্য হৈছে গটিকে মই অনুৰোধ জনাম আমাৰ সৰ্বাংগীন উন্নয়নৰ ক্ষেত্ৰত আমাৰ অসমৰ স্বাৰ্থত আমাৰ দুধনৈ সমষ্টিৰ উন্নয়নৰ স্বাৰ্থত আমি সকলোৱে এতিয়া উদাহরণ দিও মই মৰিব লাগিব আলু বিয়াৰ মূল্য বৃদ্ধি হৈছিল মৰিব লাগিব ইয়াৰ আগতে যে হাঙৰ আছিল বিজয় চক্ৰৱৰ্তী বাইদেউ আলুৰ মালা পিন্ধিছিল পিয়াজৰ মালা পিন্ধিছিল কিন্তু আজি আলুৰ কেজি হৈছে 30 টকা যেতিয়া 16 টকা আলুৰ কেজি হৈছিল তেতিয়া কিবা বাইদেউ আলুৰ মালা পিন্ধিছিল আৰু হে আলুৰ মালা পিন্ধি আনা বিজেপি গৱৰ্ণমেণ্টখনে বিভিন্ন ধৰণৰ প্ৰচাৰ কৰিছিল কংগ্ৰেছৰ এগেইনষ্টত হয় মৰিব লাগিব মৰিব লাগিব ডাঙৰ ডাঙৰ মই ললো আপোনাৰ প্ৰশ্ন ললো আপুনি এখন মই কি কৰিছে মই প্ৰশ্ন জনাইছো দুধনৈ সমষ্টিৰ বাবে অটোনমাস কাউন্সিলৰ ক্ষেত্ৰত বা ৰাভা হাছং যোৱা বিগত দিনৰ কোন অজা বাইদেউ তেখেতে কি কি ধৰণৰ আঁচনি ইয়াতে ৰূপায়ণ কৰিছে তাৰ জ্বলন্ত উদাহৰণ তাৰ মানে মই কেইটামান বিচাৰিছো যদি তেওঁলোকে যদি ধৰ যিসকল ভাই মই ললো হয় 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 মই কোই নজাই কি কাম কৰিছে এই বিষয়ে যাম মই পুনৰ আপোনালোকৰ ওচৰলৈ আহিছো আপোনালোক আহিছে আপোনালোকৰ সাংসদ এতিয়া মই যদি প্ৰাৰ্থী কেণ্ডিডেটৰ কথা ক'লো আপুনি ক'ব চাগৈ নে আপুনি ক'ব বাইদেউ প্ৰাৰ্থীজন কেণ্ডিডেটজন কেনেকুৱা বিচাৰে বা পুৰণি যিজন কেণ্ডিডেট কোই নজা তেওঁক চিনি পায়নে চিনি পায় আহিছেনে আপোনালোকৰ মাজলৈ আহিছে কি উন্নয়ন কৰিছে তেওঁৰ সংখ তেওঁৰ ফান্ডৰ পৰা কি উন্নয়ন কৰিছে বা আপোনালোকৰ অঞ্চল কি কৰিছে এইটাই আমি ইয়েস ইয়েস কক আই এম আস্কিং ইউ এবাউট কুইনুজা দি ইনকাম্বেন্ট মেম্বার অফ পার্লামেন্ট সো এই কুইনুজাৰ কাৰণে মই এই 5 বছৰ হি এমপি থাকোঁতে মই কাম কৰিছিলোঁ মই তাতে এই সময়তো এই ডক্টৰ নুমান মনৰ লগত থাকি কিনে কাম কৰিছিলোঁ পাছত থি এমপি হোৱাৰ পাছত মুখে দিয়ে দেখে দিয়ে নাই আমি ফোন কৰিলে ৰিচিভে নকৰে বাতাই নাই আমি আমাৰ হেৰি সমস্যাটো আছে এইটো আগতে মই কৈছো গাঁৱৰ অটোনমাছ কাউন্সিল উই আৰ ডিমেণ্ডিং গাঁৱৰ অটোনমাছ কাউন্সিল টুডে উই আৰ ডিমেণ্ডিং অটোনমাছ কাউন্সিল উই আৰ নট এগেইনষ্ট দা ৰাভা কমিউনিটি দে হেভ দা ৰাইট টু দেয়াৰ ডিমাণ্ড দেয়াৰ ছিক্স শেডিউল উই ডিডন্ট অফেন্ড দেম বাট ফাৰ্ষ্ট অফ অল আমাৰ আগত যোনটো ডিমাণ্ড আছে জেনুইন ডিমাণ্ড আছে আমাক গাঁৱৰ অটোনমাছ কাউন্সিলৰ প্ৰথম লাগে দিছ ইজ নাম্বাৰ ওৱান তারপর যদি তাহাতে আমার রাভা ভাইসকলে ইন্ডিজিনিয়াস যে ট্রাইবেল মানুষবিল কথা আছে এই মিলাই কিনা সিক্স শেডিউলৰ পৰা মুখ কৰি খোজা আমি তো ৰেডি হৈ আছো কিন্তু আমাৰ ফৰমষ্ট ডিভিনত হৈছে এক মিনিট মই যদি সিক্স শেডিউল যদি হয় একেলগে প্ৰশ্ন আছে আপুনি তেওঁলোকৰ লগত যাবলৈ ৰেডি হৈ আছে কিন্তু ফার্স্ট এণ্ড ফৰমষ্ট দিবান কি গাৰো অটোনমাস কাউন্সিল উইদিন সিক্স শেডিউল অটোনমাস কাউন্সিল under Rabha Hasong Autonomous Council hetu mukhya dabi thakile moi eta biroti lom biroti pisot apunar osole goisu kichu obhijog ase teo point out koribole koisile je queen uja sanghot goraki ki ki unnoyonor kam council khonot korise ba teo jogeli ki ki unnoyonor kam hoise apuni kobo kun egoraki samorthon queen ujar prohongot utthapon hoise na na eta mp farm to belek aru councilor farm to belek gorike queen ujar khetrot councilor mane reference to ek hangori lole eta thik na hobo amar hangori noloi pela jodi horbangin bhabe ko teo onchol tot ki ki unnoyon korise teo jogeli ki ki unnoyon hoise ba teo kiman hokriyo জব পাঁচটা বজাত আমি যেটো দেখিছো যে কুইনেজাই বিভিন্ন অঞ্চলত বিভিন্ন উন্নয়নৰ কাম কৰিছে বিশেষকৈ দুধনৈ সমষ্টি দুধনৈ মানে অঞ্চলত দুধনৈ যেটো ৰাভা হাছং অটোনমাছ কাউন্সিল গতিকে ৰাভা হাছং অটোনমাছ কাউন্সিলৰ ববিয়াকে যিখিনি উন্নয়ন হৈছে সেইখিনি যথেষ্ট পৰিমাণে কাউন্সিল ববিয়াকে উন্নয়ন হৈছে কাউন্সিলে যিখিনি উন্নয়ন নিজাকে কৰিব পাৰে কৰিছে তাত বৰ বেছি ভূমিকা সাংসদ গৰাকী নাথাকে নহয় জানো নিশ্চয় হয় হয় মই আপোনাৰ পৰা কাউন্সিলৰ এটা অভিযুক্ত উত্থাপন কৰিছে হয় মই তেওঁক ধন্যবাদ জনাম যে আমাৰ গৰবাহকলে আমি যদি 6 জুন বা অধিনত যদি আমাৰ ৰাভা হাছং অটোনমাছ কাউন্সিল যদি আহি যায় তেতিয়া তেওঁলোক এটা সমৰ্থন পুৰা থাকিব কিন্তু তেওঁলোক প্ৰথমে কি লাগিব গাৰো অটোনমাছ কাউন্সিল হৈছে আৰু কাউন্সিল উইথিন দ্য কাউন্সিল ষ্টেট উইথিন দ্য ষ্টেট আচলতে সংবিধানে সেইটো যেটো ফেভাৰ নকৰে গতিকে তেনে ক্ষেত্ৰত এই বস্তু তেওঁলোকে বা গভৰ্ণমেণ্টে সেইটো আলোচনা কৰি কি ধৰণে ডিমাণ্ড কৰিব সেইটো সময়ে ক'ব কিন্তু আমি যাৰ কাউন্সিল within the council overlapping কেতিয়াও সরকার নকৰে কিন্তু হস্ত অনুসূচী যদি হয় তেওঁলোকৰ সমস্যাবোৰ সমাধান হ'ব নে ডেফিনেটলি হ'ব তেওঁলোকে ডেমোটিভ সমষ্টিবিলাক পুনৰ নিৰ্ধাৰণ হ'ব ডিলিমিটেশন হ'ব তাজো তেওঁলোকৰ প্ৰতিনিধি জিকি আহিব পাৰে আমাৰ কাউন্সিল তেলৰ সমস্যাবিলাক সমাধান কৰিবলৈ সম্পূৰ্ণৰূপে ক'ব পাৰিব এতিয়া আমাৰ গাৰো যেহেতু তিনিটা আমাৰ যেটো মেম্বাৰ আছে আমাৰ ইএম আছে জেএম আছে দুজন জেএম আছে তেওঁলোকে সুন্দৰ ভাগ লৈছে আৰু যিখিনি বিনিবেশৰ বা অন্যমূলক কাম আছে আমি নিশ্চয়কৈ নিচাংগামন হৈছে বাঘাবলৈ হৈছে আৰু তেওঁলোকৰ যিবোৰ সাহিত্য সভাৰ গাৰো সাহিত্য বা উন্নয়নৰ কাৰণে তেওঁলোকক এটা ফাণ্ডিং চিষ্টেমে কৰা হয় আৰু সোণাৰামৰ চাংমাৰ যিটো বাঘাৰবাৰ যিটো প্ৰতি বছৰ এটা তাৰ মানে কাউন্সিলৰ পৰা তাত ফাণ্ডিং ব্যৱস্থা সহায় অনুদান একালীন দিয়া হয় তেওঁলোকৰ কালচাৰটো ডেভেলপ কৰাৰ কাৰণে আৰু এইটো আমাৰ সম উন্নয়ন সমিবিকা সকলো জাতি জনগোষ্ঠীৰ মৰম চেনেহ আমাৰ আছে ডেফিনেটলি তাত কোনো আমাৰ আমার বেলেগ আৰু দেশভঙ্গিয়া থাকিব না গাৰো ল্যাঙ্গুৱেজৰ উন্নয়নৰ কাৰণেও ফান্ড দিয়া হয় গাৰো সাহিত্য সভা আৰু তেওঁলোকৰ যি সংস্কৃতি কালচাৰ হেতু উন্নয়ন কৰিবৰ কাৰণেও পৃথক ফান্ড থাকে আৰু সেই ফান্ডৰ যোগেদি তেওঁলোকে উন্নয়ন কৰে আৰু মই বিৰতি ল'ব লাগিব বিৰতিৰ পিছত মই পুনৰ অনুষ্ঠান আগবঢ়াই লৈ যাম শেষৰ খণ্ডত উপনীত হ'ম শেষৰ খণ্ডত আমাৰ বেছি সময় নাথাকে গতিকে শেষৰ খণ্ডত বিশেষকৈ প্ৰাৰ্থীসকলৰ বিষয়ে আৰু মূলত দুধনৈৰ বিষয়ে কথা পাতিবলৈ চেষ্টা কৰিম দুধনৈ বা পশ্চিম গোৱালপাৰা অঞ্চলৰ বিষয়ে এটা বিৰতি লৈছো শীঘ্ৰে ঘূৰি আহিম নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো সকলোকে নিউজ 18 অসম নৰ্থ ইষ্টৰ বিশেষ অনুষ্ঠান নিৰ্বাচন এক্সপ্ৰেছ আৰু আমাৰ অৱস্থিতি দুধনৈ হৈছে গুৱাহাটী সমষ্টিৰ অন্যতম প্ৰাণকেন্দ্ৰ দুধনৈ কি এখন চৰকাৰ বিচাৰে সেই সন্দৰ্ভত কথা পাতি আছিলো মই ডাঙৰি আপোনাৰ ওচৰলৈ যাম আপোনাৰ পৰা মন্তব্য ল'ম হয় আপোনাৰ পৰিচয়টো আৰু আপোনাৰ পৰা মন্তব্যটো বৰ্তমান নিৰ্বাচনক লৈ আপোনাৰ কি আশা কি প্ৰত্যাশা নমস্কাৰ মোৰ নাম শ্ৰী ধনেশ্বৰ হাজং মই গোৱালপাৰা জিলা হাজং ছাত্ৰ সন্থাৰ সভাপতি আচলতে নিৰ্বাচনত যোৱা 5টা বছৰ কুইনজৰ পৰা আমি একো নেদেখাটো হেতু খসা কথা কাৰণ যোৱা 5টা বছৰ কুইন অজাৰ পৰা মই একো দেখাও নাই আৰু মোৰ ইয়াতো একো দেখা নাই কিন্তু আগন্তুক দিনত যিজন আমাৰ প্ৰতিনিধি আহিব নিশ্চয় আশা কৰিম তেওঁৰ পৰা আমি ভালকে পাম আৰু কিছুমান ক্ষেত্ৰত শুনিবলৈ পোৱা যায় এমপি ফান্ডটো বহুত কম এমপি ফান্ডটো কম হ'ব পাৰে কিন্তু যেটো ফান্ড আহে হেতু ফান্ডত যদি অকণমান হ'লেও কাম হয় নিশ্চয় ভাল লাগিলে হয় কিন্তু অকণমানো আমি একো দেখা নাই তো আমি ব্যৰ্থ সাংসদ বুলিয়ে কম তেও ব্যৰ্থ সাংসদ বুলি ক'ব আৰু আমি আশা কৰিছো আৰু কিবা ক'ব আৰু আপোনাৰ আমাৰ গোৱালপাৰা জিলাত বিশেষকৈ হাতী মানুহৰ সংঘাত বহুত বেছিকৈ বাঢ়িছে আমাৰ অঞ্চলবিলাকত মানে এনেকুৱা হৈছে আমাৰ মোৰ ঘৰ ৰংজুলি ব্লকৰ আণ্ডাৰত মোৰ গাঁওখনত এনেকুৱা হৈছে হাতী মানুহৰ সংঘাতটো খুব বেছিকৈ বাঢ়িছে আৰু বঢ়াৰ কাৰণবিলাক সম্ভৱতঃ যিবিলাক আমাৰ ফৰেষ্ট লেন আছে ফৰেষ্ট লেনবিলাক দখল কৰি পেলাই যিবিলাক বাগানবিলাক হ'ল তাৰ কাৰণেই চাগে হৈছে নে বেলেগ কিবা কাৰণ হাতী জনসংখ্যাই বাঢ়িছে ঠিক তেনেকুৱাকৈ আমি ক'ব নোৱাৰোঁ এতিয়া সমস্যাটো সমাধান কৰিব লাগে সমাধান হ'ব লাগে সমস্যাটো সমাধান হ'ব লাগে আমাৰ যিজন এম পি আহিব তেওঁৰ পৰা সেইটোৱে বিচাৰিম হয় আগন্তুক যিজন সাংসদ হ'ব যদি এই বাৰ্তা দুইগৰাকী লৈ গৈছে বা আনন প্ৰাৰ্থী কেইজন লৈ গৈছে দুধনৈবাসীৰ অন্যতম সমস্যা হাতী মানুহৰ সংঘাত সেই সমস্যাটো সমাধান হ'ব লাগে বিভিন্ন কাৰণ থাকিব লাগে মোৰ বেছি সময় নাই মই হয় ডাঙৰীয়া হয় আপোনাৰ পৰা প্ৰত্যুত্তৰ লম আপোনাৰ পৰিচয়টো নমস্কাৰ মোৰ নাম বিষ্ণুতি কলিতা মই দুধনৈবাসীৰ সাধাৰণ নাগৰিক হিচাপে মই আপোনালোকৰ উপভোগ কৰিব বিচাৰো যে আগতে যিজন সাংসদ আছিল বা তাৰ আগতো আছিল বিজয় চক্ৰৱৰ্তী বাইদেউ তেতিয়া ধৰি লওক কিছু উন্নয়ন হোৱা দেখা গৈছিল কিন্তু মাজতে যিজন কুইন অজা বাইদেউ আছিল কিন্তু মই জানাত এই 5 বছৰত একো উন্নয়ন দেখা নাই কাৰণ দুধনৈ সমষ্টিৰ অন্তৰ্গত দুধনৈ মহাবিদ্যালয় বা দুধনৈ এৰিয়া গুৱাহাটী সমষ্টিৰ অন্তৰ্গত এখন বিশ্ববিদ্যালয় বহুত দৰকাৰ আছিল কিন্তু সেইখন আজিলৈকে হৈ উঠা নাই কাৰণ ইয়াৰ ষ্টুডেণ্টখিনি বা ছাত্ৰ ছাত্ৰীখিনি যদি উচ্চ শিক্ষা গ্ৰহণ কৰিব যাব লগা হয় তেতিয়া হয় গুৱাহাটী যাব লাগিব নহ'লে কোকৰাজে যাব লাগিব কিন্তু দুধনৈত আজিলৈকে উচ্চ শিক্ষাৰ কোনো প্ৰাণকেন্দ্ৰ নাই যদিও দুধনৈ মহাবিদ্যালয় আছে তাত স্নাতকোত্তৰ বিষয়টো নাই তাত পঢ়িব নোৱাৰে গতিকে গুৱাহাটীলৈকে গ'লে বিশ্ববিদ্যালয়খনৰ প্ৰয়োজন আছিল কিন্তু সেইটো আজিলৈকে কোনো মাতমতা দেখা নাই এনেকি বিধায়ক হওক বা সাংসদ হওক কোনো মাতমতা দেখা নাই গতিকে আজি মই বিজুলী কলিতা মেধিৰ হৈও মই মাত নামাতো বা যিজন মীৰা বৰঠাকুৰ তেখেতৰ হৈও মই সমৰ্থন আগনবৰণ গতিকে এনেকুৱা সাংসদ মই বিচাৰো এইবাৰ যে যিজন সাংসদৰ দিল্লীত মাত মাতিব পাৰে খিলঞ্জীয়াৰ স্বাৰ্থত অসমবাসীৰ হৈ যদি কথা ক'ব পাৰে সেইজন সাংসদক আমি দুধনৈবাসীৰ হৈ বিচাৰে এজন যিজন সাংসদে দিল্লীৰ মচনদত দুধনৈৰ বিষয়সমূহ উত্থাপন কৰে মূলতঃ গুৱাহাটীৰ সাংসদ বুলি ক'লে এটা ধাৰণাৰ সৃষ্টি হয় গুৱাহাটী চহৰখনকে বহুতে গুৱাহাটী সমষ্টি বুলি ভাবে মই পুনৰ কৈছোঁ যিকেইগৰাকী সাংসদ সেই কেইগৰাকী সাংসদৰ যিগৰাকী প্ৰাৰ্থী বা বিগত সময়ত সাংসদ তেওঁলোক প্ৰায় গুৱাহাটীৰ নিবাসীয়ে দেখা পোৱা যায় গতিকে ক'ৰবাত নহয় ক'ৰবাত এই ডাঙৰ সমষ্টিটো যিটো সমষ্টি পলাশবাৰীৰ পৰা দুধনৈলৈকে সম্প্ৰসাৰিত পশ্চিম গোৱালপাৰালৈকে সম্প্ৰসাৰিত গুৱাহাটীৰ চহৰৰ বাহিৰলৈ গ'লেই যেন সেইসমূহ স্থান উপেক্ষিত হয় তেনে এক উপলব্ধি বিভিন্ন সময়ত কৰা যায় মই আক্ৰাছৰ প্ৰতিনিধিসকলক শেষৰবাৰৰ কাৰণে আহিছোঁ কি মন্তব্য কৰিব এটাটো আমি মন্তব্য আপোনালোকৰ গম পালোঁ ছয় জনগোষ্ঠীৰ জনজাতিকৰণ বিগত বহু বছৰৰ পৰা আপোনালোকৰ মূল দাবী দিল্লীত আপোনালোকে আন্দোলন কৰিছে বিভিন্ন সময়ত সেই কথা আপোনালোকৰ কমিউনিটিৰ আন উন্নয়নমূলক কাম কাজ কি বিচাৰে বা কি হৈছে বা অঞ্চলটোৰ আৰু কি হোৱাটো বিচাৰে নমস্কাৰ মোৰ নাম ৰূপক ৰায় মই গোৱালপাৰা জিলা পৰিষদ ছাত্ৰ সন্থাৰ সভাপতি হয় এটা কথা হল কি আমাৰ উন্নয়নৰ কথাটো এটা যেটো এই মাত্ৰ উল্লেখ কৰা হল কোইনজা বাইদেউৰ কথাটো এটো অপ্ৰিয় হল সত্য কথা যে কোইনজা বাইদেউৰ যিখিনি কাম কাজৰ ক্ষেত্ৰত আমি কোনো ধৰণৰ প্ৰশংসা কৰিব নোৱাৰো তেখেতক আমি কাম কাজৰ ধৰণৰ দেখা নাই তেখেতৰ ভাণ্ডৰ পৰা যে কিবা আমাক দিছিলে কিন্তু অনাগত দিনত আমি এটো বিচাৰো যে যিজনী বাইদেউ আহিব যিজনী আজি কোইনজা বাইদেউ নহলে এই Bijul Gorita Medi Bedu, Noholeba, Abner Mirabotago. To the Novitra Nahibo Zanekano, Amico Paruzaniba, the Tuquatu, Mana Nichito Bilibori, take a Colobramia, Haguru, the Amazon goes to the Kenny Manahomosa, Hey Homosa Bilaco, the Canacona Matmatubare. Ami, Enequacon Mana, Rajo, Bohoba Coriazo, Zikon Rajo, Mana Ami, Andolon, Portimatic Azo, Sikuno, Mana Nolaka, Amar, Homosa Blahoman Hanoi. আগে বিশেষ জিমান বিলাক আমাৰ মানে দলংগঠন বিলাক আছো আমি প্ৰত্যেককে আন্দোলন প্ৰতিবাদী কাৰ্যসূচী লবলগা হয় মানে তো যাৰ কাৰণে যাতে আন্দোলন প্ৰতিবাদী কাৰ্যসূচী কাৰণ লবলগা নহয় তেনেকে যাতে তেখেতসকলে আমাৰ সমস্যাবিলাক সমাধান কৰিব পাৰে এখিনি বিচাৰ এখিনি আপোনালোকে বিচাৰ শেষৰটো মন্তব্য হয় মই আপোনাৰ ওচৰলৈ আহিম আপুনি সংক্ষেপত ক'বলৈ মোৰ সময় বেছি নাই মানে কথাটো হৈছে যে কোন এটা বাইটো যে ব্যৰ্থ একল হেতু নহয় চৰকাৰখনৰ ব্যৰ্থ যেহেতু তেওঁলোকৰ ললিতপুৰ বাহিনী বেলেগ হয় খালি কেৱল দুই কোটি সাগৰ দিম বুলি কৈছিল প্ৰত্যেক বছৰত তেওঁলোকে দিব পৰা নাই ব্যৰ্থ তেওঁলোকে মানে যিখিনি ৰাইজৰ মাজত যিখিনি মানে প্ৰত্যেকটা প্ৰতিশ্ৰুতি তেওঁলোকে ব্যৰ্থ বুলি আপুনি কৈ বিচাৰিছে হয় মই ললো আপোনাৰ প্ৰসংগ ললো হয় হয় যাৰ বাবে মীৰা গোস্বামী বাইদেউকে এইবাৰ দুৰ্নৈ সমষ্টি বাকি বা গুৱাহাটী লোকসভা সমষ্টি বাকি ভোট দি জয়যুক্ত কৰিব বুলি মই আশা ৰাখিছো হয় আপুনি হয় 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 সক অসমৰ প্ৰতিটো জাতীয় জনগোষ্ঠীৰ যিমান সমস্যা আছে জ্বলন্ত সমস্যাত আটাইতকৈ হৰব যদি গুৱাহাটী লোকসভাৰ মহিলা আছে গৰাকী মীৰা বৰঠাকুৰ বাইদেউ আজি জন্মনিৰ আভাৰ যিটো কেছ জন্মনিৰ আভাৰ কেছটোত বিজেপি আমাৰ যৌথ মঞ্চ বা আনকি টংকেশ্বৰ ৰাভা ডাঙৰীয়াৰো সময় নহল জন্মনিৰ আভাৰ হয় এখাৰ মাত মাতিব আজি যে তদন্ত বন্ধ হল আজি তেওঁলোকে হৈছে স্বতন্ত্ৰ সংস্থা প্ৰতিটো সংস্থাকে তেওঁলোকে আজিকালি বিজেপিয়ে পকেটত ভৰাই থৈছে তাৰ পিছত সিবিআই তদন্তৰ নামত ভেদভাৱনা হল বিভিন্ন ধৰণৰ কথা হল আজি সেই ক্ষেত্ৰত কোনো ধৰণৰ শাসকীয় পক্ষৰ পৰা আমি দেখা নাপালো তাৰ মই দেখিবলৈ পালো এতিয়া জনজাতি বিৰোধী বুলি যে আমি কবলৈ খুজিছো আজি অমিত শাহ ডাঙৰীয়াৰ যিটো কথা হেতু ইতিমধ্যে কৈছে হয় হয় বক্তব্য ৰাখিছে আনকি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে ট্রাইবেল ব্ল্যাক ব্লক এন্ড বেল্টৰ যিহম মাটি আছে তাত বহিৰাগত হিন্দুসকলক আনিব হ'ব মানে কি ধৰণে আমি এই চৰকাৰখনক জনজাতিৰ হপক্ষে লৈ এই হপক্ষে আছে বুলি জনজাতি বিৰোধী হয় হয় ভাৰতীয় বৰ্ণ হিন্দুৰ নামত যি হিন্দুত্ববাদ সেই হিন্দুত্ববাদ হয় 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 মই ললো ডাঙৰীয়া প্ৰতিটোৰ হয় মই শেষ কৰিম মই ললো শেষ কৰিম হয় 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 মই ললো আপোনাৰ পইণ্টটো মই আপোনাৰ শেষটো মন্তব্য লৈ অনুষ্ঠান সামৰিম কক হয় তেওঁ আসলে যেটো অভিযোগ কৰিছে এটো আসলে গকাত মিছা কথা বুলি ক'ব লাগিব জন্মৰি কেছটো যেটো কথা কৈছে তেওঁ জন্মৰি কেছটো আসলে আমাৰ যেটো এটো সিবিআই তদন্ত বিচাৰিছিল আমি আৰু সিবিআই ইতিমধ্যে তদন্ত কৰি আইনী প্ৰক্ৰিয়াৰ এটো তদন্ত ইতিমধ্যে সমাপ্ত কৰিছে আৰু জন্মৰি মাক নিজে তেওঁৰ বছৰটো উঠাই লৈছে গতিকে এইটো ক্ষেত্ৰৰ মাত নামটাই ভাল আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এদিন মুখ্যমন্ত্ৰী ডাঙৰীয়া হয় হয় আপুনি কক আপোনাৰ কথাটো কক এই ক্ষেত্ৰত আমাৰ ৰাভা হাছং চেটাৰিটো পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য যিটো দখলত পৰিছে ৰাভা হাছং চেটাৰিটো পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তেওঁৰ নিজৰ তেওঁৰ ঘৰত গৈছিল তেওঁলোকৰ ঘৰত গৈ কৰিছে আৰু তেওঁলোকক সহায় সহযোগ কৰিছে আমি ৰাভা জাতীয় সংগঠনখিনিও তেওঁলোকৰ লগত আছো আৰু ভৱিষ্যতেও থাকিব আৰু কোনোবাই মন্তব্য যদি নকৰে হয় মই প্ৰত্যুত্তৰ লবলৈ হয় মই আপোনাৰ ওচৰলৈ আহিলো মই ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিম হয় মই আপোনাৰ ওচৰলৈ আহিলো এই নিৰ্বাচনত ভাৰতৰ সংবিধান ভাৰতৰ নিৰপেক্ষ ধৰ্ম নিৰপেক্ষ ৰক্ষাৰ বাবে কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ বিপুল ভোটৰ জয়লাভ কৰিব লাগে অসমৰ যি কা এই কাজ যাতে বাতিল কৰে আৰু যিটো ষড়যন্ত্ৰ কৰিছে অৰুণাচলৰ পৰা সাতমাৰ হাজংসকলক আনি আজি অসমৰ যে সংস্থাপন কৰা যি ব্যৱস্থা কৰিছে তাৰ বিৰুদ্ধে মই প্ৰতিটো ললো হয় যিটো মীৰা বৰঠাকুৰ খ বিজেপি পৰাজিত কৰাৰ কাৰণে আমি প্ৰতিটো দিব ডাঙৰ আপুনি দিব হয় কোনে হয় কক তেখেতে অলৰেডি যিটো ক'লে হিন্দু শৰণাৰ্থীৰ কথাটো যে ক'লে তাৰমানে কাৰ কাৰণে ক্ষতি তেওঁ ক্ষতি হৈছে নেকি তো আকৌ সুধক হয় কাৰ কাৰণে ইমপ্লিমেন্টেশন হৈছে এইটো সুধক পাকিস্তানত কি হিন্দু যাব হয় না পাকিস্তানৰ যিবা বিতাড়িত মানে নেগলেক্টেড অত্যাচারিত হিন্দু মানুহখিনি আহি তেওঁ জায়গা দিব না বলে পাকিস্তান আফগানিস্তানৰ পৰা হে মুসলিম মানুহক ইয়াত জায়গা হয় হয় আৰু এইটো বস্তু আগতে ক্লিয়াৰভিশন কৰিব আৰু আমাৰ কিবা রাহুল গান্ধী নহয় फटाफट প্রতি মাহত 1 লাখ টাকা পুরো অল ইন্ডিয়া দিব फटाफट ম্যাজিক পাই গছে তিয়া হই মানে মিরাকেল হই যাব মানে কেনেকাকে ধনী করব ভারত फटाफट লাখ লাখ টাকা फटाफट লাখ লাখ টাকা করে দি যাব সেইটো তোমরা চাও হয় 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 মই হয় হয় মই অনুষ্ঠান সামৰি বলে হেখটো মন্তব্য হয় মই আসলে সব নির্বাচন আহিব নির্বাচন যাব নির্বাচন কোনোবা দলে জয়লাভ কৰিব কোনোবা দলে হাৰিব হেতু নির্বাচনৰ বিষয় কিন্তু কাখন আসলে অসম বিৰোধী অসম চুক্তি বিৰোধী যোন দলে নহক আমি কা কেতিয়া মানি নলো যদি জি দলৰ সরকার নহক কাৰ দৰে যদি কলাই অসম চুক্তি বিৰোধী আইন যদি অসমৰ আৰু অসমীয়া খিলঞ্জা জাতি জনগোষ্ঠীৰ ওপৰত জাপি দিব বিচাৰে আমি তাৰ বিৰুদ্ধে মাতমাতি আছিলো আৰু মাতমাতি যাম হয় ধন্যবাদ মই অনুষ্ঠান সামৰিব লাগিব ৰাকেশ একদম সংক্ষেপত হেখন এটা কথা কও জন্মনি ৰাভাৰ মাত্ৰে কিন্তু প্ৰকাশ্যে মিৰাবৰ ঠাকুৰ ডাঙৰীয়ানিক ভোট দিয়াৰ কাৰণে ৰাইজক আহ্বান জনাইছে এটো কথা সকলোৱে হয় এইখিনিকে কয় ৰাইজক মিৰাবৰ ঠাকুৰ ডাঙৰীয়ানিক ভোট দিয়াৰ আহ্বান জনালো বিৰল দৰ্শক মই অনুষ্ঠান সামৰিব লাগিব হয় পাঁচ নং গুৱাহাটী লোক সমষ্টিৰ আমাৰ যে বিজেপি মিত্ৰজনৰ কেণ্ডিডেট জুট হৈ গৈছে তেখেতে নিশ্চিত জয়হাটো নিশ্চয় জয় হ'ব আৰু তাকে কামনা কৰি মই বক্তব্য আগবঢ়াম হয় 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 নিৰ্বাচনৰ যেতিয়া ফলাফল আহিব আমি গম পাম কোন জয় হ'ব দুগৰাকী প্ৰাৰ্থীয়ে শিৰোনাম দখল কৰিছে দুইগৰাকী মহিলা বিগত সময়তো গুৱাহাটী লোকসভা সমষ্টিক মহিলা প্ৰাৰ্থীয়ে প্ৰতিনিধিত্ব কৰিছিল বিজয় চক্ৰৱৰ্তী অনাগত সময়ত কি ফলাফল হয় সেই সময় ক'ব কিন্তু দুধনৈবাসীক আমি আজি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ নিৰ্বাচনী প্ৰচাৰৰ সময়ৰ মাজত আমাৰ মাজত উপস্থিত হৈ তেওঁলোকে মনৰ কথা ক'লে তেওঁলোকৰ সমস্যাসমূহ উপস্থাপন কৰিলে কেনে চৰকাৰ বিচাৰে কেনে প্ৰাৰ্থী বিচাৰে সেই সমূহ কথা ক'লে গুৱাহাটী লোকসভা সমষ্টিৰ অন্যতম প্ৰাণকেন্দ্ৰ দুধনৈবাসী আমাৰ সৈতে আজি সংযুক্ত হোৱাৰ কাৰণে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰিয় দৰ্শক শুভৰাত্ৰি।